নমস্কাৰ মই প্ৰাঞ্জল বৰুৱাই সকলোকে মই মোৰ ইউটিউব চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত আমি আছাম হিষ্ট্ৰী বা অসমৰ ইতিহাসৰ সম্পৰ্কে আলোচনা কৰিম অসম চৰকাৰৰ বিভিন্ন পৰীক্ষা লগতে যোৱাবাৰ এই ডি আৰনেধৰণৰ প্ৰশ্ন আহিছে তাৰ ওপৰত ভিত্তি কৰি এইবাৰো মই এই ভিডিঅ'টোত তেনেধৰণৰ প্ৰশ্নসমূহ ইয়াতে অন্তৰ্ভুক্ত কৰিছোঁ মই আশা ৰাখিছোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হ'ব আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ প্ৰথমটো প্ৰশ্ন হৈছে হু ইজ দ্য আৰ্লি এষ্ট কিং অফ প্ৰাগজ্যোতিষপুৰ প্ৰাগজ্যোতিষপুৰৰ প্ৰথম ৰজা বা আদিম ৰজা কোন আছিল আমাৰ ইয়াতে শুদ্ধটোৰ দূৰ মহীৰাংগ দানৱ প্ৰাগজ্যোতিষপুৰৰ প্ৰথম ৰজা বা আদিম ৰজা হ'ল মহীৰাংগ দানৱ আৰু এই মহীৰাংগ দানৱ ন নাৰায়ণ আছিলে আৰু এখেত তিৰাতসকলৰ শিপ বুলি কোৱা যায় আৰু মহীৰাংগ দানৱে যিখন ৰাজ্য শাসন কৰিছিলে সেই ৰাজ্যখনৰ ৰাজধানী হ'ল মৈৰাংক আৰু আইডেণ্টিফাইড মৈৰাং পৰ্বত নিয়াৰ গুৱাহাটী গুৱাহাটীৰ সমীপৰ মৈৰাং পৰ্বত বুলি চিনাক্ত কৰা হৈছে এই ঠাইখনক দ্বিতীয় প্ৰশ্ন নৰকাসুৰ ফাউণ্ডেড হুইছ ডাইনেষ্টি নৰকাসুৰে কোনটো বংশ প্ৰতিষ্ঠা কৰিছিলে সেইটো সুধিছে নৰকাসুৰে সেই ভৌমা ডাইনেষ্টি প্ৰতিষ্ঠা কৰিছিলে ভৌমা ডাইনেষ্টি নৰকাসুৰ বৰ্ণ অৱ দ্য মাডাৰ আৰ্ট পৃথিৱী থ্ৰ' বিষ্ণু ইন হিছ বৰ ইনকাৰনেশ্যন বিষ্ণুৰ বৰা সৱতাৰ যোগেদি পৃথিৱী মাতৃৰ পৰা নৰকাসুৰে জন্মগ্ৰহণ কৰিছিলে ভৌমাৰ অৰ্থ হ'ল বৰ্ণ অৱ আৰ্ট পৃথিৱীৰ পৰা জন্ম আৰু নৰকাকুৰৰ পেছৰ বংশকেইটা হ'ল বৰ্মন বংশ বৰ্মন বংশৰ প্ৰতিষ্ঠা কৰিছিলে পুষ্্যবৰ্ণে পাল বংশ তাৰপিছত পাল বংশ হালস্তম্ভ হ'ব লাগে শালস্তম্ভ বংশ আৰম্ভ কৰিছিলে শালস্তম্ভই আৰু পাল বংশ আৰম্ভ কৰিছিলে ব্ৰহ্মপালে পাঁচৰ প্ৰশ্ন হুইচ চিটি ইজ নৌন এজ চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি কোনখন চহৰক পূৰ্বৰ জ্যোতিষ নগৰ বুলি জনা যায় এটা আমাৰ শুদ্ধ উত্তৰত হ'ব প্ৰাগজ্যোতিষপুৰ চাওগেট প্ৰাগজ্যোতিষপুৰ লগতে অসম কামৰূপ আছে কিন্তু অসম বা কামৰূপক চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি বুলি নকয় প্ৰাগজ্যোতিষপুৰৰ নামটো যেতিয়া আছিল সেই প্ৰাগজ্যোতিষপুৰকহে চিটি অফ ইষ্টাৰ্ণ এষ্ট্ৰলজি বুলি কয় এইটো মনত ৰাখিব সদায় চ' একৰ্ডিং টু হিষ্টৰিয়ান এডৱৰ্ড গেইট এডৱৰ্ড গেইটৰ মতে প্ৰাগ মানে হ'ল ফৰ্মাৰ বা ইষ্টাৰ্ণ আৰু সেই প্ৰাগৰ লগত আৰু প্ৰাগৰ পিছত জ্যোতিষক জ্যোতিষ মানে হ'ল এ ষ্টাৰ বা এষ্ট্ৰলজি চ' প্ৰাগজ্যোতিষপুৰ সেই সেইকাৰণে চিটি অফ ইষ্টাৰ্ণ এষ্টলজি বুলি কোৱা হয় দ্য নেইম প্ৰাগজ্যোতিশুৰ ইজ মেনচন ইন মহাভাৰত এই প্ৰাগজ্যোতিষপুৰ নামটো আমাৰ মহাভাৰতত উল্লেখ আছে মহাভাৰতৰ পৰা আহিছে নামটো পাছৰ প্ৰশ্ন ইন দ্য পুৰাণছ এণ্ড তন্ত্ৰছ এনচিয়েণ্ট আছাম ইজ নৌনেজ পুৰাণ আৰু তন্ত্ৰত প্ৰাচীন অসমক কি নামেৰে জনা যায় পুৰাণ আৰু তন্ত্ৰবোৰত আমাৰ অসমখনক আগতে কি নামেৰে জনা যায় সেইটো হৈছে ইয়াৰ উত্তৰটো হ'ল কামৰূপ বা কামৰূপা ঠিক আছে সেইটো মন কৰিব ই কামৰূপ নামটো পুৰাণ আৰু তন্তত কামৰূপ বুলি আছে কিন্তু মহাভাৰত আছে প্ৰাগজ্যোতিষপুৰ এইটো মনত ৰাখিব পুৰাণ আৰু তন্তত কামৰূপ বুলি আছে আৰু প্ৰাগজ্যোতিষপুৰ নামটো মহাভাৰতত আছে পাঁচৰ প্ৰশ্ন হুইচ লেণ্ড ৱাজ ডেছক্ৰাইব বাই আহোম চেঞ্চ নুং ডোন চুম খাম আহোম কোনখন ঠাইত আহোমসকলে নুং ডোন চুম খাম বুলি বৰ্ণনা কৰিছিলে ইয়াৰে উত্তৰটো হ'ব আছাম আমাৰ অসমত তেওঁলোকে নুং ডুং চুংখাম বুলি বৰ্ণনা কৰিছিল আৰু ইয়াৰ অৰ্থ বা মিনিংটো হ'ল কাণ্ট্ৰি অফ গ'ল্ডেন গাৰ্ডেনছ সোণৰ বাগিচাৰ দেশ পাঁচৰ প্ৰশ্ন হুইজ থিয়ৰী ইজ ৰিলেটেড টু ৰিগাৰ্ডিং দ্য অৰিজিন অফ দ্য নেম আছাম অসম নামৰ উৎপত্তিৰ সন্দৰ্ভত তলৰ কোনটো তত্ত্বৰ সম্পৰ্ক আছে ই তলৰ যিকেইটা তত্ত্ব সেইকেইটাৰ লগত সেই তত্বকেইটাৰ ভিতৰত কোনটো তত্ব আমাৰ অসমৰ লগত বা অসম নামটোৰ লগত জড়িত হৈছে সেই ধৰিছে এটা নম্বৰ সূত্ৰত্বটো হ'ব আছামা এ এছ এ এম এ আছামা আৰু এই আছামা মানে হ'ল আন ইভেন অসমান খলাবমা চাওক এতিয়া অসম নামটোৰ কথা সুধিছিলে আগৰ প্ৰশ্নটো চাব অসম নামটোৰ লগত সুধিছিলে সেইকাৰণে আছামা হ'ল কিন্তু যদি আমি অভাৰ অল চাওঁ চাউথ ৱেষ্ট কামৰূপ কামৰ কামদেৱৰ এভেভেল এই গোটেইকেইটাই আমাৰ অসম কামৰূপৰ প্ৰাগজ্যোতিজপুৰৰ লগত ৰিলেটেড হয় মন কৰিব প্ৰাগজ্যোতিষপুৰ প্ৰাগজ্যোতিষপুৰ নামটোৰ লগত দুটা থিয়ৰী ৰিলেট হৈ আছে এটা হ'ল চিটি অফ ইষ্টাৰ্ণ নেশলজি পূৰ্বৰ জ্যোতিঘৰ চহৰ আৰু আনটো হ'ল ছাউথ ইয়েচ চাইনিজ পিপলছ চীনা মানুহৰ এই দুটা থিয়ৰী প্ৰাগজ্যোতিষপুৰ নামটোৰ লগত জড়িত হৈছে কামৰূপ নামটোৰ লগতো তেনেদৰে দুটা থিয়ৰি জড়িত হৈছে এটা হ'ল কামদেৱাছ ৰিভাইভেল কামদেৱৰ পুনৰ জীৱন আৰু এটা কামৰূপ অৰ কামৰূপ এইটো এটা মানে ভাষা বা লেংগুৱেজ ট্ৰেডিশ্যনৰ পৰা আহিছে তাৰপিছত অসম অসম নামটোৰ লগত তিনিটা এনেধৰণৰ থিয়ৰি জড়িত হৈছে এটা হ'ল আছামা এ এছ এ এম এ মানে আন ইভেন অসমান খলা বোমা সেইকাৰণে অসম নামটো আহিছে আৰু এটা হ'ল আছাম এ চি এইচ এম আছাম মানে আনডিফিটেড আৰু সেই আনডিফিটেড আমাৰ অসমখনৰ মানুহখিনি সেই সময়ত আনডিফিটেড বা অপৰাজিত বা বিজয়ী আছিলে সেই সেই সেইটো হিচাপৰ পৰা এইটো কন থিয়ৰী আহিছে আৰু এটা হ'ল শ চাম এই শামটো বড়ো ভাষাৰ শব্দ হয় শাম মানে ল লেন আৰু নিম্নভূমি এই নিম্নভূমিৰ পৰা অসমৰ নামটো আহিছে ইন দ্য এলাহাবাদ পিলাৰ ইনসক্ৰিপশ্যন চেণ্ট্ৰেল আছামিছ মেনচনেজ এলাহাবাদ স্তম্ভৰ শিলালিপিত মধ্য অসম কি বুলি উল্লেখ আছে ইয়াতে আমাৰ উত্তৰটো হ'ব দবকা মধ্য অসমক ডবকা বুলি উল্লেখ আছে সমুদ্ৰগুপ্ত হেড এ ৰিনন পইট হৰিচেনা ইন হিছ কৰ্ড হু ইনস্ক্ৰাইব দ্য কিংছ ব্ৰেভাৰী অন দ্য ফেমাছ এলাহাবাদ পিলাৰ সমুদ্ৰগুপ্তৰ দৰবাৰত এজন প্ৰখ্যাত কবি আছিল আৰু তেখেতৰ নাম হ'ল হৰিচেনা আৰু এই হৰিসেনাই বা হৰিসেনাই এলাহাবাদ স্তম্ভত ৰজাৰ বীৰত্ব লিপিবদ্ধ কৰিছিলে হু এষ্টাব্লিছ দ্য বৰ্মন ডাইনেষ্টি বৰ্মন বংশ কোনে প্ৰতিষ্ঠা কৰিছিলে ডেট এটা দিয়া আছে চাওক চি থ্ৰী ফিফটি চি মানে চিৰিকা হয় চিৰিকাটো যেতিয়া স্পষ্ট ডেট বা স্পষ্ট তাৰিখ গণভাৱে তেতিয়া সাধাৰণতে ইউজ কৰা হয় তিনিশ পঞ্চাছৰ পৰা ছশ পঞ্চাছ এ ডিলৈকে বৰ্মন ডাইনেষ্টি আছিলে ইয়াতে দিছে হু এষ্টাব্লিছ এতিয়া সেই বৰ্মন ডাইনেষ্টি কোনে প্ৰতিষ্ঠা কৰিছিলে ইয়াতে আমাৰ শুদ্ধৰটো হ'ব পুষ্যভ্ৰমণ বৰ্ম ডাইনেষ্টি পুষ্যভ্ৰমণে প্ৰতিষ্ঠা কৰিছিলে পুষ্যভ্ৰমণ প্ৰথম ৰজা আছিলে তিনিশ পঁচপন্নৰ পৰা তিনিশ আশী এ ডিলৈকে বা ইমান খ্ৰীষ্টাব্দলৈকে তেখেতে ৰুল কৰিছিলে আৰু ইয়াৰ এখেতৰ এই বৰ্মা ডাইষ্ট্ৰীয়ে শেষৰজন ৰজা হ'ল ভাস্কৰ ভ্ৰমণ লাষ্ট ৰুলাৰ অফ বৰ্মন ডাইনেষ্টি ফাইভ হাণ্ড্ৰেড নাইণ্টি ফ'ৰ এ ডিৰ পৰা ছিক্স ফিফটি এ ডিলৈকে আছিলে পাছৰ প্ৰশ্ন পুষ্যবৰ্ণ অফ বৰ্মন ডাইনেচিটি ৱাজ কণ্টেম্পৰী অফ হুইচ গুপ্তা কিং বৰ্মন বংশৰ পুষ্যভ্ৰমণ কোন গুপ্ত ৰজাৰ সমসাময়িক আছিল এইটো বহুত কমন কুৱেশ্যনৰ এইটো প্ৰায় আহে ইয়াৰে উত্তৰটো হ'ব সমুদ্ৰগুপ্ত আমাৰ বৰ্মন বংশৰ যি ৰজা পুষ্যভ্ৰমণ সেই বৰ্মন বংশৰ ৰজা পুষ্যব্ৰৰ্মন গুপ্ত বংশৰ এই সমুদ্ৰগুপ্তৰ সমসাময়িক ৰজা আছিলে সমুদ্ৰগুপ্ত ৱাজ দ্য ছেকেণ্ড এম্পায়াৰ অফ দ্য গুপ্ত এম্পায়াৰ অফ এনচিয়েণ্ট ইণ্ডিয়া সমুদ্ৰগুপ্ত প্ৰাচীন ভাৰতৰ গুপ্ত সাম্ৰাজ্যৰ দ্বিতীয় সম্ৰাটৰ দ্বিতীয় সম্ৰাট আছিল হুইচ কিং মেৰিট অমৃত প্ৰভা দ্য ড'টাৰ অফ বৰ্মন কিং বলব্ৰমণ এই বলভ্ৰমণৰ এজনী জীয়েক আছিল নামটো হ'ল অমৃত প্ৰভা এই অমৃতপ্ৰভা কোনে বিয়া পাতিছিলে সেইটো হৈছে ইয়াতে আমাৰ শুদ্ধ তৰ্থ হ'ব মেঘ বাহন অপশ্যন চি মেঘ বাহন মেঘ বাহন অফ কাশ্মীৰ মেঘ বাহন কাশ্মীৰ ৰজা আছিলে চাব কিছুমান এডিচনেল ইনফৰ্মেশ্যন অমৃতপ্ৰভাইৰ লগত ষ্টোনপা নামৰ এগৰাকী মানুহ লৈ গৈছিলে তেখেত তেখেতৰ গুৰু আছিলে ইষ্টনপাই ইৰেক্টেড এ ষ্টোপা ইন কাশ্মীৰ কল ল' ষ্টোপা ইষ্টনপাই কাশ্মীৰত লো ষ্টোপা নামৰ এটা ষ্টোপ স্থাপন কৰিছিলে আৰু অমৃত প্ৰভাই কি কৰিছিলে অমৃত ভৱন বুলি এটা ঘৰ বা বিহাৰ বনাইছিলে এইটো মানে প্ৰিষ্ট হওক বা ধৰ্মীয় মানুহখিনি ৰাখিবৰ কাৰণে মেইনকৈ বনোৱা হৈছিলে পাছৰ প্ৰশ্ন হুইজ বৰ্মন কিং এনেক্স ডবকা কোনজন বৰ্মন ৰজাই ডবকাক অধিকাৰ কৰি নিজৰ লগত লৈছিলে ইয়াত আমাৰ শুদ্ধ উত্তৰটো হ'ব কল্যাণ বৰ্মন এই কল্যাণ বৰ্মনে দুবকাখন আক্ৰমণ কৰিছিলে কল্যাণ বৰ্মন চেণ্ট এ ডিপ্ল'মেটিক মিছন টু চাইনা কল্যাণ বৰ্মনে চীনলৈ কূটনৈতিক মিছন প্ৰেৰণ কৰিছিলে আৰু কল্যাণ বৰ্মনক আন এটা নামেৰে জনা যায় এইটো হ'ল ইউচাই আই অৰ দ্য ফেচ লাইক দ্য মোন চন্দ্ৰ বা চন্দ্ৰদৰে মোক পাছৰ প্ৰশ্ন হু ৱাজ দ্য ফাৰ্ষ্ট কামৰূপা কিং টু পাৰফৰ্ম অশ্বমেধা যোজনা এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অশ্বমেধা যজ্ঞ কৰা প্ৰথম কামৰূপৰ ৰজা কোন এইটো প্ৰায় কমন প্ৰায় আহি থকা দেখা যায় এইটো উত্তৰ হ'ল মহেন্দ্ৰ বৰ্মন মহেন্দ্ৰ বৰ্মন মহেন্দ্ৰ বৰ্মনে কামৰূপৰ প্ৰথমজন ৰজা যিয়ে অশ্ববিধা যজ্ঞ সমাপন কৰিছিলে বা যজ্ঞ অনুষ্ঠান কৰিছিলে পাছৰ প্ৰশ্ন হুইচ ইজ দ্য আৰ্লিয়েষ্ট ডেটেড ইনস্ক্ৰিপশ্যন অফ এঞ্চিয়েন আছাম পুৰণি অসমৰ প্ৰাচীন তাৰিখ থকা শিলালিপি কোনখন ইয়াতে আমাৰ উত্তৰটো হ'ব বৰগংগা এপিগ্ৰাফ অফ ভুটি বৰ্মন অপশ্যন এ আৰু এই বৰগংগা এপিগ্ৰাফ অফ ভুটি বৰ্মন এইটো ছিক্স চেঞ্চুৰী ষষ্ঠ শতিকাৰ হয় বৰগঙগা ৰিভাৰ নগাঁৱৰ হয় পাছৰ প্ৰশ্ন হুইচ বৰ্মন কিং ইজ নন এজ কুমাৰ ৰজা কোনজন বৰ্মন ৰজাক কুমাৰ ৰজা বুলি কোৱা হয় কোনজন বৰ্মন ৰজাক কুমাৰ ৰজা মানে ডেকা ৰজা বুলি কোৱা হয় ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব ভাস্কৰ বৰ্মন এইটো এটা কমন প্ৰশ্ন হয় প্ৰায় আহি থাকে কেইবাবাৰো আহিছে ইয়াৰ আগতেও অসম চৰকাৰৰ বিভিন্ন পৰীক্ষাত এইটো প্ৰশ্ন অহা দেখা যায় যে কুমাৰ বৰ্মন বুলি কোনজনৰ যাক জনা যায় উত্তৰ হ'ব ভাস্কৰ ভ্ৰমণ ভাস্কৰ ভ্ৰমণৰ সময়ৰ আৰু কিছুমান ভাস্কৰ ভ্ৰমণৰ ৰিলেটেড ইনফৰ্মেশ্যন চাওঁ ষ্টাৰ্টেড ভাস্কৰ আব্দ ফ্ৰম ফাইভ নাইণ্টি ফ'ৰ এইডি ভাস্কৰ বৰ্মনে যেতিয়া ৰাজপাত লৈছে সেই তেতিয়াৰ পৰা এটা নতুন স্ব নাম হৈছে ভাস্কৰ আব্দ ভাস্কৰ বৰ্মনৰ ৰাজসভাত এজন ৰাষ্ট্ৰদূত বা এম্বেচেডৰ আছিলে আৰু সেই সেইজনৰ নাম হ'ল হাংচ ভেগা সেইটো মোৰ নাম মনত ৰাখিব ভাস্কৰ বৰ্মনে কি কৈছিলে হৰ্ষবৰ্ধন বুলি অন্য এজন ৰজা আছিলে উত্তৰ ভাৰতৰ সেই তেখেতৰ লগত মিত্ৰতা কৰিছিলে চেণ্ট এ পেইণ্টিং টু হৰ্ষ কল পাঠ আৰু তুলিকা আৰু সেই হৰ্ষবৰ্ধনলৈ এখন পাঠ আৰু তুলিকা নামৰ এখন চিত্ৰ বা ছবি তেওঁ উপহাৰ হিচাপে পঠাইছিলে আৰু ভাস্কৰ বৰ্মনৰ লগত ভাস্কৰ বৰ্মনে এই নিধানপুৰ গ্ৰান তোমাৰ বনাইছিলে বা খোদিত কৰি আছিলে নিধানপুৰ গ্ৰান বুলি ক'লে চিধা আমি ভাস্কৰ বৰ্মনালৈ যাম আৰু এই ভাস্কৰ বৰ্মনৰ সময়তে এজন বিখ্যাত চীনা পৰিপাৰ্জক হিউ এন চাং আমাৰ অসমলৈ আহিছিলে আৰু হিউ এন চাঙক এটা টুপি দিছিলে হ লালি নামটো হ লালি কয় পাছৰ প্ৰশ্ন একৰ্ডিংটো হিউ এন চাং দ্য চাৰকনফাৰেঞ্চ অফ কামৰূপা কিংডম ৱাজ হিউৱেন চাঙৰ লিখনিত কামৰূপ প্ৰাইজ্যৰ পৰিধি আছিল হিউৱেন চাঙৰ মতে আমাৰ কামৰূপ প্ৰাইজৰ পৰিধি কিমান হয় সেইটো সুধিছে ইয়াতে আমাৰ অপশ্যন ডি বা অপশ্যন টু এ আৰু চি হয় চৰি অপশ্যন টু হয় এ আৰু চি এট দিয়া আছে দহ হাজাৰ লি আৰু চিত দিয়া আছে সোতৰশ মাইল এই দুটাই একেই হয় দহ হাজাৰ লি বা সোতৰশ মাইল চি ইউ কি চি ইউকি হ'ল এই হিউ এন চাঙে লিখা এখন কিতাপ চি ইউকি হিউ এন চাঙৰ কিতাপখনৰ নাম আৰু সেই চি ইউকিত হৰ্ষ সেই চি ইউকিত হিউ এন চাঙে আমাৰ যি কামৰূপৰ ৰাজধানী চহৰ আছিল সেই ৰাজধানী চহৰ প্ৰায় এবাউট থাৰ্টি লি বুলি কৈছিলে এটা লি মানে মাটি জোখৰ এটা হিচাপ আৰু সেই তেওঁৱেই হিউ এন চাঙে আমাৰ অসমত জয়ফুট আৰু ককনাত আছে পায় বুলি কৈ থৈ গৈছিলে কঁঠাল নাৰিকলৰ কথা কৈছিলে ছেক্ৰিফাইচ টু দ্য দেভাৰ্জ ন' ফেট ইং বুদ্ধ আমাৰ অসমৰ মানুহবোৰ দেৱতাক বলি দিয়ে বা এনেকুৱা বিশ্বাস কৰে বুলি কৈছিলে বৌদ্ধ ধৰ্মত বিশ্বাস নাই সেইটো কথা কৈছিলে আৰু সেই তেতিয়াই আৰু হিউৱেন চাঙে আমাৰ প্ৰথম যেতিয়াই আহিছিলে অসমলৈ অহাৰ আগতে তেওঁ নালন্দা ইউনিভাৰ্চিটিলৈ আহিছিলে হিউৱেন চাং চিধা চীনৰ পৰা অসমলৈ অহা নাছিলে তেওঁ নালন্দা ইউনিভাৰ্চিটিৰ অধ্যয়নৰ বাবেহে আহিছিলে আৰু সেই নালন্দা ইউনিভাৰ্চিটিৰ পৰা আমাৰ ৰজাৰ আমন্ত্ৰণ ক্ৰমে ইয়ালৈ আহিছিলে আৰু সেই নালন্দা ইউনিভাৰ্চিটিৰ অধ্যক্ষ বা যিজন হেড আছিলে তেওঁৰ নাম হ'ল পাঁচৰ প্ৰশ্ন ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠ আৰু ছোমাৰপীঠ ৱেৰ দ্যা ফ'ৰ ডিভিজনছ অফ এনচিয়েণ্ট কামৰূপ হুইচ অফ দ্য ফলয়িং হিষ্টৰিকেল টেক্স মেনচনছ এবাউট দিছ ফ'ৰ ডিভিজনছ প্ৰাচীন কামৰূপৰ চাৰিটা ভাগ ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠ আৰু সমাৰপীঠ তলৰ কোনখন ঐতিহাসিক গ্ৰন্থত এই চাৰিটা বিভাজনৰ বিষয়ে উল্লেখ আছে ইয়াত আমাৰ শুদ্ধ উত্তৰটো হ'ব য়গিনিদণ্ডন্ত এই যোগীতন্ত নামৰ কিতাপখনতে আমাৰ ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠৰ সমৰ্পিত এই চাৰিটা এভাগৰ বিষয়ে উল্লেখ আছে আৰু এই যোগিনীতন্দ্ৰখন হ'ল এখন ত্ৰান্ত্ৰিক টেক্সট ডেডিকেটেড টু দ্য ৱাৰ শ্বিপ অফ টু গডেচ এই যোগিনীথন্ত কিতাপখন দুগৰাকী গদেশ বা আমাৰ দেৱীৰ নামত উৎসৰ্গিত হয় এগৰাকী হ'ল কালি আন এগৰাকী হ'ল কামাখ্যা কালি আৰু কামাখ্যাৰ পূজাৰ বাবে উৎসৰ্গিত আৰু এই যোগিনীতন্ত কিতাপখন ষোল্ল শতিকাৰ কিতাপ হয় ও অফ দ্য ফলয়িং বুক ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট লিটাৰৰী চ'ৰ্চ ফৰ দ্য ষ্টাডি অফ আৰ্লি হিষ্ট্ৰী অফ আছাম হুইচ ইজ দ্য বুক অসমৰ আদিম বা পুৰণি ইতিহাস অধ্যয়নৰ বাবে তলৰ গ্ৰন্থসমূহৰ ভিতৰত এখন গ্ৰন্থ অতি গুৰুত্বপূৰ্ণ সাহিত্যিক উৎস কিতাপখনৰ নাম কি এইটো এপেচি থৈছিলোঁ দেই কুৱেশ্যনটো এতিয়া আমাৰ উত্তৰটো হ'ব চি কালিকাপুৰাণ আমাৰ সুদ্ধটো উত্তৰ কালিকাপুৰাণ নেক্সট কুৱেশ্যন হুইচ কিং চিফটেড হিজ কেপিটেল হটকেশ্বৰ আৰু হৰূপেশ্বৰ আৰু এই হটকেশ্বৰ বা সৰুপেশ্বৰ ঠাইতো বৰ্তমানৰ প্ৰেজেণ্ট তেজপুৰ অঞ্চল হয় কোনজন ৰজাই নিজৰ ৰাজধানী হতকেশ্বৰ বা হৰুপেশ্বৰ অঞ্চললৈ স্থানান্তৰিত কৰিছিলে উত্তৰটো হ'ব শালস্তম্ভ এই শালস্তম্ভ কৈছিলে শালস্তম্ভই নিজৰ ৰাজধানী হৰূপেশ্বৰ বা হতকেশ্বৰলৈ সলনি কৰিছিলে কেপিটেল ৱাজ নেম আফটাৰ দ্য নেম অফ হিজ টুটিলেৰি ডিটি হটকা বা হট হেতকা চুলিন তেওঁৰ তত্বাৱধায়ক দেৱতা হতকা বা হেতুকা চুলিনৰ নামেৰে ৰাজধানী নামকৰণ কৰিছিলে হুইচ কিং ৱাজ ডেছক্ৰাইব এজ গৌৰাদি কলিংগ কৌশালাপতি গৌৰাদি কলিংগ কৌশালাপতি বুলি কোনগৰাকী ৰজাক জনা যায় এতিয়া আমাৰ শুদ্ধটো হ'ব শ্ৰী হৰ্ষদেৱা শ্ৰী হৰ্ষদেৱা উত্তৰটো হ'ল শ্ৰী হৰ্ষদেৱা পশুপতি এপিগ্ৰাফ অৱ নেপাল কিং নেপালৰ লিচাভি কিং জয়দেৱাটো নেপালৰ লিচাভি ৰজা জয়দেৱ দ্বিতীয়ৰ আছিলে এই পশুপতি এপিগ্ৰাফখন আৰু এই পশুপতি এপিগ্ৰাফখনতেই আমাৰ শ্ৰীহৰ্ষদেৱাৰ বিষয়ে গৌৰাদি কলিংগ কুশলপতি বুলি বৰ্ণনা কৰা হৈছিলে আৰু সেয়া চালস্তম্ভ ডাইনেষ্টিৰ হয় শালস্তম্ভ ডাইনেষ্টিক চালস্তম্ভ বা মেচ ডাইনেষ্টি বুলিও জনা যায় ছমনগড় এপিগ্ৰাফ অফ দান্তি দুৰ্গৰ মেনচন হৰ্ষদেৱাছ কনফ্লিক উইথ দ্য ৱেষ্টাৰ্ণ চালুক্য দান্তিদুৰ্গৰ ছমনগড় এপিগ্ৰাফত পশ্চিম চালুক্যসকলৰ সৈতে হৰ্ষদেৱৰ সংঘাতৰ কথা উল্লেখ কৰা হৈছে পাঁচৰ প্ৰশ্ন হু এক্সকেভ হেটেড হাজৰাপুখুৰী ইন তেজপুৰ তেজপুৰত হাজৰা পুখুৰী কোনে খনন কৰিছিলে আমাৰ শুদ্ধ উত্তৰটো হজৰা বৰ্মন হজৰা বৰ্মনে হাজৰা পুখুৰীয়ে খনন কৰিছিলে হি বিল্ড এ টেম্পল ফৰ হেতুকা চোলিন ইন হৰুপেশ্বৰ হৰুপেশত হেতুকাচলিনৰ বাবে এটা মন্দিৰ নিৰ্মাণ কৰিছিলে হজৰা বৰ্মনে নিৰ্মাণ কৰিছিলে ফাৰ্ষ্ট কিং টু এজিউম হাই ছাউণ্ডিং এপিথেটছ লাইক মহাৰাজা ধীৰাজা পৰমেশ্বৰ পৰম ভট্টাকা মহাৰাজ ধীৰাজ পৰমেশ্বৰ পৰম ভট্টকাৰ দৰে উচ্চ ধ্বনিযুক্ত উপনাম গ্ৰহণ কৰা প্ৰথমজনৰ যা হ'ল এই হাৰজিৰা বৰ্মন দ্য হিষ্ট্ৰি অফ আছাম কেন বি ডিভাইডেড ইন টু ডেজ পাৰ্ড অসমৰ ইতিহাসক কেইটা ভাগত ভাগ কৰিব পাৰি ইয়াৰে আমাৰ সুধৰ্তৰ হ'ব চাৰিটা অসমৰ ইতিহাসক চাৰিটা ভাগত ভাগ কৰিব পাৰি আৰু ভাগকেইটা প্ৰথমটো হ'ল চতুৰ্থ শতিকাত সমুদ্ৰগুপ্তৰ এলাহাবাদ স্তম্ভৰ শিলালিপিত কামৰূপৰ উল্লেখ আৰু কামৰূপ ৰাজ্য প্ৰতিষ্ঠাৰ পৰাই প্ৰাচীন যুগ আৰম্ভ হয় প্ৰথমটো দুই নম্বৰটো মধ্যযুগীয়া যুগ আৰম্ভ হৈছিল বংগৰ চুলতানৰ পৰা হোৱা আক্ৰমণৰ পৰা যাৰ প্ৰথমটো আক্ৰমণ হৈছিলে বাৰশ ছয় চনত আৰু বাৰশ বাৰশ ছয় চনৰ বক্তিয়াৰ খেজিডৰা কানাই বৰশীপৰ শিলালিপিত এই বিষয়ে স্পষ্ট আছে এইটো দুই নম্বৰটো পাৰ্ট তাৰপাছতো ওঠৰশ ওঠৰশ ছাব্বিছ চনৰ ৰিয়ান্দেভু সন্ধিৰ পাছত ব্ৰিটিছৰ নিয়ন্ত্ৰণ স্থাপনৰ লগে লগে ঔপ এই কলনিয়েল পিৰিয়ড এইটো চুৰি ষ্টাৰ্ট হয় কলনিয়েল পিৰিয়ড আৰু তাৰপিছত ৰিচেণ্ট প'ষ্ট কল'নিয়েল যিটো মানে কল'নিয়েল পিৰিয়ড বা ব্ৰিটিছ গুচি যোৱাৰ পিছৰ পৰা নাইণ্টিন ফ'ৰ্টি চেভেনৰ পৰা পিছৰ সময়খিনিত পিছৰ প্ৰশ্ন হুইচ ইজ দ্য ফাৰ্ষ্ট হিষ্টৰিকেল ডাইনেষ্টি ফাৰ্ষ্ট হিষ্টৰিকেল ডাইনেষ্টি অফ কামৰূপ কিংডম কামৰূপৰ প্ৰথম ঐতিহাসিক বংশ কোনটো বা এইটো প্ৰাচীন অসমৰ ইতিহাস কোন বংশৰ পৰা আৰম্ভ হয় বুলি অন্য এটা প্ৰশ্ন সুধিব পাৰে হিষ্টৰিকেল ডাইনেষ্টি বা প্ৰথম কি কয় প্ৰাচীন অসমৰ ইতিহাস কোন বংশৰ পৰা আৰম্ভ ইয়াৰ আমাৰ সূত্ৰটো শুদ্ধ উত্তৰটো হ'ব বৰ্মন ডাইনেষ্টি বৰ্মন ডাইনেষ্টিৰ পৰাই বা বৰ্মন বংশৰ পৰাই আমাৰ ইতিহাস আৰম্ভ হয় আমি যি মহিৰাংগ দানৱৰ দানৱ ডাইনেষ্ট্ৰিৰ কথা হৈছিলোঁ সেয়া মাইথলজিত পৰে সেইবোৰ মানে আখ্যানত পৰে সেইকাৰণে সেইখিনি সম্পূৰ্ণ হিষ্ট্ৰী সেইখিনি হিষ্ট্ৰী বুলি নকয় হিষ্ট্ৰী বুলি ক'লে আমাৰ লিখিত থাকিব লাগিব বা ফেকচ থাকিব লাগিব আৰু ই বৰ্মন ডাইনেষ্টিৰ বিষয়ে আমি স্পষ্ট ৰূপত তথ্য পোৱা যায় সমল পোৱা যায় সেইকাৰণে বৰ্মন ডাইনেষ্টি আমাৰ প্ৰথম ঐতিহাসিক বংশ হয় চাব এয়া ভৌমা ডাইনেষ্ট্ৰী যিটো আছিলে ভৌমা ডাইনেষ্ট্ৰী প্ৰি হিষ্ট্ৰিত পৰে কোনো লিখিত ইতিহাস নাই বৰ্মন ডাইনেষ্ট্ৰি তোমাৰ বা বৰ্মন ডাইনেষ্ট্ৰিটো আমাৰ ইতিহাসত পৰে কাৰণ ইয়াৰ লিখিত আছে পুষ্য বৰ্মন দ্য ফাউণ্ডাৰ অফ বৰ্মন ডাইনেষ্টি ৰেকৰ্ডেড এজ দ্য ফাৰ্ষ্ট হিষ্টৰিকেল ৰুলাৰ অফ এনচিয়েণ্ট আছাম অন্য এটা প্ৰশ্ন আহিব পাৰে যে প্ৰথম হিষ্টৰিকেল কিং কোন হয় ফাৰ্ষ্ট হিষ্টৰিকেল ৰুলাৰ অফ এনচিয়েণ্ট আছাম বুলিও সুধিব পাৰে সেইটোৰ উত্তৰ হ'ব পুষ্্য ব্ৰহ্মণ পাছৰ প্ৰশ্ন দ্য এনচিয়েণ্ট এৰা অফ আছাম হিষ্ট্ৰীৰ বিজ্ঞান ইন ফৰ্থ চেঞ্চুৰী আফটাৰ দ্য মেনচন অফ কামৰূপা ইন অসম ইতিহাসৰ প্ৰাচীন যুগ আৰম্ভ হৈছে চতুৰ্থ শতিকাত কামৰূপৰ বিষয়ে উল্লেখৰ পাছত ইয়াৰ আমাৰ শুদ্ধ উত্তৰটো হ'ব সমুদ্ৰগুপ্ত এলাহাবাদ পিলাৰ ইনস্ক্ৰিপশ্যন এই সমুদ্ৰগুপ্তৰ যি এলাহাবাদ পিলাৰ এনস্ক্ৰিপশ্যন সেই পিলাৰ ইনস্ক্ৰিপশ্যনৰ সময় যিটো মেনচন আছে সেই তেতিয়াৰ পৰাই আমাৰ অসম ইতিহাস আৰম্ভ হয় বুলি কোৱা হয় এনচেন এৰা বিগেন ইন ফ'ৰ্থ চেঞ্চুৰী উইথ দ্য মেনচন অফ কামৰূপা ইন সমুদ্ৰগুপ্ত ইনস্ক্ৰিপশ্যন অন দ্য এলাহাবাদ পিলাৰ এণ্ড দ্য এষ্টাব্লিছমেণ্ট অফ দ্য কামৰূপা কিংডম প্ৰাচীন যুগৰ আৰম্ভ হৈছিল চতুৰ্থ শতিকাত সমুদ্ৰগুপ্তৰ এলাহাবাদ স্তম্ভৰ শিলালিপিত কামৰূপৰ উল্লেখ আৰু কামৰূপ ৰাজ্য প্ৰতিষ্ঠা কৰাৰ পাছত পাছৰ প্ৰশ্ন দ্য কেপিটেল অফ ব্ৰহ্ম ডাইনেচিটি ব্ৰহ্মা ডাইনেচিটিৰ ৰাজধানী কি ব্ৰমণ ডাইনেষ্টিৰ ৰাজধানী হ'ল প্ৰাগজ্যোতিষপুৰ ব্ৰহ্মণ ডাইনেষ্টি তিনিশ পঞ্চাছ এ ডিৰ পৰা ছশ পঞ্চাছ এ ডিলৈ আছিলে আৰু পৌষ ব্ৰমণ ৱাজ দ্য ফাউণ্ডাৰ অফ বৰ্মন ডাইনেষ্টি পুষ্্য ব্ৰমণ আছিলে ব্ৰহ্মণ বংশৰ প্ৰতিষ্ঠাপক পাছৰ প্ৰশ্ন চাব হুইচ ডাইনেষ্টি প্ৰিচিছ দ্য ব্ৰমন ডাইনেষ্টি ব্ৰমণ ডাই বংশৰ আগৰ বংশ কোনটো কাৰ মানে ভ্ৰমণ বংশৰ আগৰ বংশ কোনটো ছ' ভ্ৰমণ বংশৰ আগৰ এই অপশ্যনবোৰৰ ভিতৰত ব্ৰহ্মণ বংশৰ আগৰ বংশটো হ'ল ভৌমা ডাইনেষ্টি এইটো প্ৰি হিষ্টৰিকেল পিৰিয়ড মানে হিষ্ট্ৰি নহয় হিষ্ট্ৰীৰ আগৰ সেইকাৰণে প্ৰি হিষ্ট্ৰি কৈছে আৰু ইয়াৰ ৰজা আছিলে নৰকাসোৰ পাঁচৰ প্ৰশ্ন হোৱাট ইজ দ্য অফিচিয়েল লেংগুৱেজ অফ দ্য বৰ্মন ডেনষ্টিটি বৰ্মন বংশৰ চৰকাৰী ভাষা কি বৰ্মন বংশৰ চৰকাৰী ভাষা হ'ল কামৰূপ প্ৰাকৃত আৰু সংস্কৃত অপচনচিয়ে কামৰূপ বি প্ৰাকৃত আৰু সংস্কৃত পাঁচৰ প্ৰশ্ন হুইজ কামৰূপা কিং মেড ফ্ৰেণ্ডশ্বিপ উইথ হৰ্ষবৰ্ধন এয়া চাওক হৰ্ষবৰ্ধনৰ লগত ফ্ৰেণ্ডশ্বিপ কৰা কামৰূপৰ ৰজাজনৰ নাম কি উত্তৰ হ'ল ভাস্কৰ ভ্ৰমণ ভাস্কৰ ভৰ্মনে হৰ্ষবৰ্ধনৰ লগত নিজৰ সম্বন্ধ কৰিছিলে বা বন্ধুত্ব গঢ়িছিলে আৰু এই ভাস্কৰ ব্ৰমন লাষ্ট বৰ্মন কিং হয় ভাস্কৰ ব্ৰমণ ফাইভ নাইণ্টি ফ'ৰ এইটিৰ পৰা ছিক্স ফিফটি এইটিলৈকে আছিলে ভাস্কৰআদ্য কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিলে ভাস্কৰআ্দা ষ্টাৰ্ট ইন দ্য ইয়েৰ ভাস্কৰব্য কেতিয়াৰ পৰা ষ্টেট ভাস্কৰ আব্দ্য ফাইভ নাইণ্টি ফ'ৰৰ পৰা ভাস্কৰ ভাস্কৰ ভ্ৰমণ যেতিয়া ৰাজপথত বহিছিলে সেই তেতিয়াৰ পৰা ভাস্কৰআদ্য ষ্টাৰ্ট হৈছিলে ফাইভ নাইণ্টি ফ'ৰৰ পৰা হৈছিলে পাছৰ প্ৰশ্ন হোৱাট ইজ দ্য ৰিজন বিহাইণ্ড দ্য ইছু অফ নিধানপুৰ গ্ৰান্ট অফ ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মনে নিধানপুৰ অনুদান এখন আৰম্ভ কৰিছিলে বা তেওঁ বনাইছিলে আৰু ই বিষয় নিধানপুৰ অনুদানৰ সৃষ্টি কৰাৰ আঁৰৰ কাহিনীটো বা কাৰণটো কি ইয়াৰ উত্তৰটো হ'ব ভুটি বৰ্মনৰ ভূমি অনুদানৰ পুনৰীক্ষণ ৰিভিউ অফ লেণ্ড গ্ৰাণ্টছ অফ ভুটি বৰ্মন চনাই ৰিভিউ দ্য লেণ্ড গ্ৰাণ্টছ অফ ভুটি বৰ্মন এইটো হ'ব এনচাৰ নিধানপুর কপার প্লেট অফ ভাস্কর বর্মন সেভেন সেঞ্চুরি হয় নিধানপুর ভিলেজ সিএলএট বর্তমান বাংলাদেশ ডিং হুইজ কিং অফ রেইন ডবাকা ওয়াজ অ্যাবজর্ব উইথ কামরূপা কিংডম কনসান রজার রাজকুলো ডবকা কামরূপাইজ অন্তর্ভুক্ত হয়েছিল কল্যাণ বর্মন কল্যাণ বর্মনের সময় পশ্ন হুইস বর্মন কিং ওয়াজ ডেফিটেড বাই গুপ্তা কিং গুপ্তা কিং সমুদ্রা গুপ্তা ইন কানেকশন উইথ দ্য পারফরমেন্স অফ অষ্টমেডা সেক্রিফাইস অশ্বমেত বলিদানৰ লগত জড়িত হৈ কোনজন বৰ্মন ৰজা গুপ্ত ৰজা সমুদ্ৰগুপ্তৰহাটত পৰাস্ত হৈছিল এনচাৰ হ'ব বলভ্ৰমন এই বলভ্ৰমনে অশ্বমিতা যজ্ঞ বা অশ্বমিতাযোগ পালন কৰিবলৈ গৈ সমুদ্ৰগুপ্তহাটত পৰাস্ত হৈছিলে তাৰপৰা চাব মহেন্দ্ৰ বৰ্মন ৱাজ দ্য ফাৰ্ষ্ট কামৰূপ কিং টু পাৰফৰ্ম অশ্বমিতা যোজনা বুলি চাব মহেন্দ্ৰ বৰ্মন প্ৰথমজন কামৰূপ ৰজা যিয়ে অশ্বমিতা যজ্ঞ পালন কৰিছিলে হুইচ কিং অফ দ্য কামৰূপা কিংডম ৱাজ নৌন এজ মহাৰাজাধাধীৰাজ কামৰূপ ৰাজ্যৰ কোনজন ৰজা মহাৰাজাধীৰাজ নামেৰে পৰিচিত আছিল উত্তৰ হ'ল পুষ্যভ্ৰমণ আৰু এই পুষ্যভ্ৰমণ হ'ল ফাউণ্ডাৰ অফ বৰ্মী বৰ্মাদানি প্ৰতিষ্ঠাপক দ্য নেম অফ দ্য কামৰূপা ৰুলাৰ হু লেফ্ট হিজ চিল এট নালন্দা ইউনিভাৰ্চিটি নালন্দা বিশ্ববিদ্যালয়ত মোহৰ এৰি যোৱা কামৰূপৰ শাসক ৰজাজনৰ নাম কি উত্তৰ হ'ব ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মন এটেণ্ডেড দ্য গ্ৰেট ৰিলিজিয়াছ কাউন্সিলেট কনজ হৰ্ষবৰ্ধনৰ অনাৰ ভাস্কৰ বৰ্মন এট দ্য কনফাৰেঞ্চ হেল এট কনৌজ ভাস্কৰ ব্ৰমনে কনজত অনুষ্ঠিত মহান ধৰ্মীয় পৰিষদত অংশ লৈছিল কনজত অনুষ্ঠিত সন্মিলনত হৰ্ষবৰ্ধনে ভাস্কৰ বৰ্মনক সৱৰ নাই জনাইছিলে সেই কনজৰ ৰজা আছিলে এই কনজৰ ৰজা আছিলে হৰ্ষবৰ্ধন সেই হৰ্ষবৰ্ধনৰ লগতে আমাৰ ভাস্কৰ বৰ্মনে বন্ধুত্ব স্থাপন কৰিছিলে দ্য মেজৰ ইণ্ডাষ্ট্ৰি ইন কামৰূপা ৱাজ বট বিল্ডিং সেই সময়তে ভাস্কৰ ভৱনে যেতিয়া শাসন কৰিছিলে সেই সময়তে আমাৰ ইয়াৰ অসমৰ বা কামৰূপৰ মেজৰ ইণ্ডাষ্ট্ৰী আছিলে বট বিল্ডিং নাও নিৰ্মাণ হিউৱেন চাং ভিজিটেড আছাম ডিউৰিং দ্য ৰেইন অফ কাৰ ৰাজত্ব কালত হিউৱেন চাঙে অসম ভ্ৰমণ কৰিছিলে সেইটোতো চবেই জানো আমি ভাস্কৰ ভৰ্মনৰ ভাস্কৰ ভ্ৰমণক লাজ ব্ৰমণৰ ল'ৰা বুলি কোৱা হয় হিউৱেন চাং ডেছক্ৰাইব হুইচ কামৰূপা কিং এজ দ্য ৰেষ্ট'ক্ৰেটিক কিং অফ ইষ্টাৰ্ণ ইণ্ডিয়া হিউৱেন চাঙে কোনজন কামৰূপৰ ৰজাক পূব ভাৰতৰ আভিজাত্যপূৰ্ণ ৰজা বুলি বৰ্ণনা কৰিছিলে ইয়াৰে উত্তৰ হ'ব ভাস্কৰ ভ্ৰমণ হিউৱেন চাঙে চক হিউৱেন চাঙে ডেছক্ৰাইব কৰাৰ লগে লগে ভাস্কৰ ভ্ৰমণ আহিব কাৰণ ভাস্কৰ ভ্ৰমণৰ সময়তে হিউৱেন চাং আহিছিলে আৰু পাঁচৰ প্ৰশ্ন দ্য কণ্টেম্পৰেী অফ ভাস্কৰ ভ্ৰমণ ইন নৰ্ডাৰ্ণ ইণ্ডিয়া ৱাজ উত্তৰ ভাৰতৰ ভাস্কৰ ভ্ৰমণৰ সমসমূহ কোন আছিল উত্তৰ হ'ব হৰ্ষবৰ্ধন কাৰণ এই হৰ্ষবৰ্ধনৰ লগতে আমাৰ ভাস্কৰ ভ্ৰমণৰ সম্বন্ধ আছিলে একে সময় আছিলে ৰজা সেইকাৰণে তেওঁৰ লগত সম্বন্ধ কৰিছিলেগৈ ভাস্কৰ ভ্ৰমণ ইছুড দ্য ফেমাছ নিধানপুৰ কপাৰ ফ্লেট গ্ৰাণ্ট আফটাৰ দ্য বেটেল ভাস্কৰ ব্ৰমনে কোনখন যুদ্ধৰ পাছত বিখ্যাত নিধানপুৰ টামৰ ফ্লেট অনুদান জাৰি কৰিছিলে ইয়াৰ উত্তৰ হ'ব কৰ্ণ সুবৰ্ণ এই কৰ্ণ সুবৰ্ণৰ যুদ্ধৰ পাছতে ভাস্কৰ ভ্ৰমণে নিধানপুৰ টামৰ ফ্লেটৰ অনুদান জাৰি কৰিছিলে পাছৰ প্ৰশ্ন অন দ্য একাউণ্টছ অফ হিউৱেন চাং ইট ইজ মেনচন ডেট এ ফেমাছ পৰ্ট ইন দ্য বেভ বেংগল ৱাজ আণ্ডাৰ দ্য কণ্ট্ৰল অফ ভাস্কৰ ভ্ৰমণ হুইচ ৱাজ ইট শিৱেন চাঙৰ বিৱৰণীত উল্লেখ আছে যে বংগ উপসাগৰ এটা বিখ্যাত বন্দৰ আমাৰ অসমৰ ৰজা ভাস্কৰ ব্ৰমণৰ নিয়ন্ত্ৰণত আছিল আৰু এই বন্দৰটোৰ নাম কি উত্তৰ হ'ল তামৰলিপি নম্বৰ ওৱান তাম্ৰলিপি এই তাম্ৰলিপি এটা সাগৰীয় বন্দৰ আছিলে শিৱপৰ্ট হয় আৰু এই শিৱপৰ্টোৱে আমাৰ ভাস্কৰ ব্ৰমণৰ অধীনত আছিলে পাছৰ প্ৰশ্ন নাগাজাৰী খনেকৰ গাঁও ৰক এনস্ক্ৰিপশ্যন বিলং টু দ্য পিৰিয়ড অফ হুইচ ডাইমেষ্টি নাগাজাৰী খনেকৰ গাঁও শিলালিপি কোনটো বংশৰ সময়ৰ ইয়াৰে আমাৰ উত্তৰটো হ'ব বৰ্মণ ডাইনেষ্টি বৰ্মা ডাইনেষ্টিসমূহৰ বিষয়ে এইটো আৰু এই নাগাজাৰী খনিগড় গাঁও ৰক ইনছক্ৰিপশ্যন এই তোমাৰ ৰক ইনসক্ৰিপশ্যন হয় ফিফ চেঞ্চুৰী হয় খণিকৰ গাঁও গোলাঘাট হিৱেন চাং ডেজিগনেটেড দা ৰুলাৰ্ছ অব দ্য ব্ৰহ্ম ডাইনেষ্টি এজ হিউৱেন চাঙে ব্ৰহ্মণ বংশৰ শাসকসকলক কি বুলি আখ্যা দিছিলে উত্তৰ হ'ল ব্ৰাহ্মীণ আমাৰ ব্ৰহ্মণ বংশৰ যিবোৰ ৰজা ব্ৰাহ্মীণ বুলি কৈছিলে হিউৱেন চাঙে হু এষ্টাব্লিছ শালাস্তম্ভ এই শালাস্তম্ভ ডাইনেষ্টি কোনে প্ৰতিষ্ঠা কৰিছিলে সেইটো হৈছে আমাৰ শুদ্ধ উত্তৰটো হ'ব শালাস্তম্ভ এই শালাস্তম্ভ এজন মানুহ হয় শালস্তম্ভই যিটো ডাইনেষ্টি প্ৰতিষ্ঠা কৰিছিলে সেই ডাইনেষ্টিটোকে বাহিৰ বংশটোকে শালস্তম্ভ বংশ বুলি কোৱা হয় চালস্তম্ভ ছশ পঞ্চাছৰ পৰা ছশ সত্তৰলৈকে আছিলে শালস্তম্ভ ইজ মেনচন এজ ম্লেচাধীনাথ ইন বৰগাঁও গ্ৰান্ত অফ ৰত্নপালা ৰত্নপালৰ যিখন বৰগাওঁ অনুদান আছিলে তাত শালস্তম্ভক ম্লেচাধিন বুলি উল্লেখ আছে হুইচ শালস্তম্ভ ৰুলাৰ ছিফ্টেড হিজ কেপিটেল টু হট্ৰকেশ্বৰ আৰু সৰুপেশ্বৰ কোনজন হালস্তম্ভৰ শাসকে নিজৰ ৰাজধানী হতকেশ্বৰবাৰ সৰুপেশলৈ স্থানান্তৰিত কৰিছিলে এই হালস্তম্ভ নিজেই হালাস্তম্ভ নিজেই তেওঁৰ ৰাজধানী হতকেশ্বৰবাৰ সৰুপেছলৈ স্থানান্তৰিত কৰিছিলে কেপিটেল ৱাজ নেম আফটাৰ দ্যা নেম অফ হিজ টুটেলাৰী ডেটি হটকা অৰ হেতোকা চুলিন হালস্তম্ভই ৰাজধানীৰ নামকৰণ কৰিছিল তেওঁৰ তত্বাৱধায়ক দেৱতা হতকা বা হেতুকাচলিনৰ নামেৰে আৰু এই প্ৰেজেণ্ট তেজপুৰ এৰিয়াটোকে সেই তেতিয়া হটকেশ্বৰবা সৰুপেশ্বৰ হিচাপে জনা গৈছিলে হু বিল্ট এ টেম্প'ল ফৰ হেতুকা চুলিন ইন দ্য কেপিটেল চিটি এট হৰুপেশ্বৰ ৰাজধানী চহৰৰ সৰুপেশ্বৰত হেতুকাচোলিনৰ বাবে কোনে মন্দিৰ নিৰ্মাণ কৰিছিলে ইয়াৰ উত্তৰ হ'ব হাজৰা ব্ৰমণ এই হাৰজৰা বৰ্মনে মন্দিৰ নিৰ্মাণ কৰিছিলে হেতুকাচলিনৰ বাবে হাজৰা বৰ্মন অলছ' এক্সকেপ হেটেড বিগ টেং কল হাজৰাপুখুৰী ইন তেজপুৰ তেজপুৰত হজৰাপুখুৰী নামৰ এটা ডাঙৰ পুখুৰী খনন কৰিছিলে হি ৱাজ দ্য ফাৰ্ষ্ট কামৰূপা কিং টু এজিউম হাই ছাউণ্ডিং এপিথে এপিথেটছ লাইক মহাৰাজা ধীৰেজ পৰমেশ্বৰ পৰম ভট্টগা মহাৰাজা ধীৰাজ পৰমেশ্বৰ পৰম ভট্টকৰ দৰে উচ্চ ধ্বনিযুক্ত উপনাম গ্ৰহণ কৰা প্ৰথমজন কামৰূপৰ ৰজা আছিল হাৰজিৰা বৰ্মন হুইজলছ ননেছ বীৰবাহু হয় বীৰবাহু বুলি কাক জনা যায় বীৰবাহু বুলি জয়মালাক জাযায় হু আজ দ্য লাষ্ট ৰুলাৰ অফ শালাস্তম্ভ বংশ্তম্ভ ডাইনেশ্ৰী শাল্তম্ভ ডাইনেশ্ৰীৰ অন্তিম বা শেষৰ ৰজাজনৰ নাম কি আছিল চালস্তম্ভ বংশৰ একেবাৰে শেষৰ ৰজাজনৰ নাম হ'ল ত্যাগ সিংহ ত্যাগ সিংহ একেবাৰে শেষৰ শালস্তম্ভ বংশৰ আৰম্ভণিজন হ'ল শালস্তম্ভ নিজেই আৰু এণ্ডিংজন হ'ল ত্যাগ সিংহ ত্যাগ সিঙৰ চাব হি ডাইড চাইল্ডলেছ ল'ৰা ছোৱালী নোহোৱাকৈ এণ্ড হিজ অফিচাৰ্ছ এপইণ্টেড ব্ৰহ্মপালা এজ ডেয়াৰ কিং ব্ৰহ্মপালা এ গভৰ্ণৰ আণ্ডাৰ দ্য শালস্তম্ভ এই ব্ৰহ্মপালা ত্যাগ সিঙৰ যিজনী ত্যাগ সিংহৰ ল'ৰা ছোৱালী নাছিল আৰু ল'ৰা ছোৱালী নোহোৱাকেই তেওঁ লুকাইছিলে তাৰপিছত তেওঁৰ যিখিনি গৱৰ্ণৰ বা তেওঁৰ যিখিনি অফিচিয়েলছ আছিলে সেই অফিচিয়েলছখিনিয়ে ব্ৰহ্মপালাৰ নামৰ এজন ব্যক্তিক কি কৰিছিলে এনৰ ৰজা হিচাপে অৰ্পণ কৰিছিলে আৰু এই ব্ৰহ্মপালা সেই চালাস্তম্ভ বংশতেই গৱৰ্ণৰ বা ৰাজ্যপাল বা অন্য এজন শাসক হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিলে ব্ৰহ্মপালা ফাউণ্ডেড এ নিউ ডাইনেষ্টি নেম পাল ডাইনেষ্টি ব্ৰহ্মপালে পাল বংশ নামৰ এটা নতুন বংশ প্ৰতিষ্ঠা কৰিছিল ডিউৰিং দ্য ৰোল অফ হুইচ ডাইনেষ্টি শংকৰাচাৰ্য দ্য গ্ৰেট বেদান্তিষ্ট ৰিফৰ্মাৰ অৱ চাউথ ইণ্ডিয়া কেম টু কামৰূপ কোনবংশৰ শাসনকালত দক্ষিণ ভাৰতৰ মহান বেদান্তবাদী সংস্কাৰক শংকৰাচাৰ্য কামৰূপলৈ আহিছিলে ইয়াৰ উত্তৰটো হ'ল শালস্তম্ভ ডাইনেষ্টি শালস্তম্ভ ডাইনেষ্টিৰ সময়তে এই শংকৰাচাৰ্য অসমলৈ আহিছিলে শংকৰাচাৰ্য কেম টু কামৰূপ টু এণ্টাৰ ইন টু এ ডিবেট উইথ দ্য প্ৰমিনেণ্ট তান্ত্ৰিক স্কলাৰ অভিনৱ গুপ্তা হোৱাট ইজ দ্য কেপিটেল অফ চালস্তম্ভ ডাইনেষ্টি চালাস্তম্ভ ডাইনেষ্টিৰ বা ছালস্তম্ভ বংশৰ ৰাজধানীকে আছিল হৰুপেশ্বৰ চালস্তম্ভ ছিফ্টেট হিষ্ট কেপিটেল টু হটকেশ্বৰৰ হৰুপেশ্বৰ দ্য আৰ্লিয়েষ্ট কামাখ্যা টেম্পুল ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ প্ৰাচীন কামাখ্যা মন্দিৰ কাৰ ৰাজতলত নিৰ্মাণ কৰা হৈছিল চালাস্তম্ভ ডাইনেষ্টিৰ সময়তে হায়ুংথাল কপাৰ প্লেট ৱাজ য়িছুত বাই কোনে হায়ুংথাল কপাৰ প্লেট জাৰি কৰিছিল আর্য প্রমাণে করেছিল হুইস ফেমাচ টেম্পল ওয়াজ বিল্ড ডিউৰিং দ্য রেইন অফ শালস্তম্ভ ডাইনেস্ট্রি শালস্তম্ভ বংশর দিনত কিন্তু বিখ্যাত মন্দিৰ নিৰ্মাণ কৰা হয়েছিল উত্তৰ হব মহাভৈরব মন্দির মহাভৈরব মন্দির তেজপুরত আছে মহাভৈৰৱ টেম্পল ইজ লকেটেড এট নর্দার্ন অফ তেজপুর তেজপুরের উত্তর অংশ মহাভৈরব মন্দির আছে আর এই একটা শিব মন্দির হু এস্টাব্লিশ পাল ডাইনেস্ট্রি পাল বংশ পোটকনে প্ৰতিষ্ঠা কৰিছিল পাল বংশ ব্রহ্মপালে প্ৰতিষ্ঠা কৰিছিল কোনে কে ব্ৰহ্মপাল ব্ৰহ্মপাল আৰু এই পাল বংশ ব্ৰহ্মপালে প্ৰতিষ্ঠা কৰিছিল ব্ৰহ্মপাল আছিল গৱৰ্ণৰ আণ্ডাৰে চালাস্তম্ভ ব্ৰহ্মপাল শালাস্তম্ভৰ অধীনত এজন গৱৰ্ণৰ আছিল আৰু এই ব্ৰহ্মপাল ৱাজ দ্যা ফাৰ্ষ্ট ইলেক্টেড কিং অৱ আছাম অসমৰ প্ৰথমজন নিৰ্বাচিত ৰজা আছিলে হু বিল্ড দ্য চিটি ডুৰ্জাই এই ডুৰ্জাই নামৰ নগৰখন কোনে নিৰ্মাণ কৰিছিলে ৰত্নপালে কৰিছিলে উত্তৰ ডুৰ্জা ৱাজ দ্য কেপিটেল অফ পাল ডাইনেষ্টি পাল ডাইনেষ্টিৰ এই পাল ডাইনেষ্টিৰ কেপিটেল হ'ল ডুৰ্জাই ডুৰ্জাই আছিল পাল বংশৰ ৰাজধানী হু ৱাজ দ্য লাষ্ট ৰুলাৰ পাল ডাইনেষ্টি পাল বংশৰ একেবাৰে লাষ্ট ৰুলাৰ কোন আছিলে অন্তিমজন উত্তৰ হ'ল জয়পাল জয়পাল পাল বংশৰ আটাইতকৈ শেষৰজন ৰজা দ্য পাল ডাইনেষ্টি কেম টু এন এণ্ড হুৱেন কামৰূপা ৱাজ ইনভেটেড বাই দ্য গৌৰ কিং ছ' কোনজন গৌৰৰ ৰজাৰ আক্ৰমণত কামৰূপৰ কামৰূপৰ পাল বংশৰ অন্ত পৰিল আমাৰ ইয়াতে উত্তৰটো হ'ব ৰামপাল ৰামপাল নামৰ যিজন গৌৰৰ ৰজা আছিল তেখেতৰ আক্ৰমণত আমাৰ পাল বংশ অন্ত পৰিল ইন হুইচ টেম্পল এ কণ্টিনিউছ ৰ' অফ এলিফেন্ট কাৰ দ্য লেষ্ট লেভেল হেজবেণ্ড ফাউণ্ট কোনটো মন্দিৰৰ সৰ্বনিম্ন স্তৰত খুলিত হাতীৰ অবিৰত হাৰি পোৱা গৈছে উত্তৰ পইগীব মাধৱ মন্দিৰ হগ্ৰীব মাধৱ মন্দিৰত পোৱা গৈছে আৰু এই হয়গীৱ হা মাধৱ মন্দিৰটো পাল বংশৰ সময়ৰ মন্দিৰ বা পাল বংশৰ সময়ত নিৰ্মিত হয় হয়গীব মাধৱ টেম্পল ইজ চিউটেড অন দ্য মানিকুটিল এই শয়গ্ৰীব মাধৱ মন্দিৰটো মণিকূট হিলত অৱস্থিত দ্য হিল ইজ ছিটুৱেটেড ইন হাজোৰ এইটো হাজোত অৱস্থিত অফ কামৰূপ ডিষ্ট্ৰিক্ট ইন আছাম মণিকূট পাহাৰত অৱস্থিত হয়গীব মাধৱ মন্দিৰ আৰু ই কামৰূপ জিলাৰ হাজোত অৱস্থিত কালিকাপুৰাণৱাজ ৰিটাৰ্ণ আণ্ডাৰ দ্য প্ৰেটনেজ অফ কালিকাপুৰাণ কাৰ পৃষ্ঠপূষতত লিখা গৈছিলে কালিকাপুৰাণ ই ধৰ্মপালাৰ পৃষ্ঠপূষতত লিখা গৈছিলে কালিকাপুৰণৱাজ কম্প'জ ইন আছাম কালিকাপুৰাণ অসমত কি কয় লিখা গৈছিলে বা ৰচনা কৰা হৈছিলে পশুপতি এপিগ্ৰাফ অফ নেপাল বিলংছ টু নেপালৰ পশুপতি এপিগ্ৰাফ কাৰ সময়ৰ উত্তৰৰ পৰা জয়দেৱ টু অফ নেপাল দ্য ত্ৰান্তিক টেক্স য়োগিনী তন্ত্ৰ ইজ ডেডিকেটেড টু দ্য ৱৰ্শ্বিপ অফ টু গুডেজ ওৱান ইজ কালী এণ্ড আনডাৰ ইস্কি ত্ৰান্তিক গ্ৰন্থ যোগিনী তন্ত্ৰ দুগৰাকী দেৱী পূজাৰ বাবে উৎসৰ্গিত এগৰাকী কালী আনগ্ৰিকী গ্ৰন্থ আনুগ্ৰহী কামাখ্যা কালী আৰু কামাখ্যা আছে দ্য য় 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 য়গিনীতন্ত্ৰ ইজ ছিক্সটিন অ'ৰ ছেভেণ্টিন ষোল্ল সোতৰ শতিকাৰ কিতাপ হয় ত্ৰান্ত্ৰিক টেক্সট হয় বা এন আন নৰ্থৰ অৰ্থৰ স্পষ্ট কোনো কথা নাই আইডাৰ ফ্ৰম আছাম অ'ৰ কোচবিহাৰ এণ্ড ইছ ডেডিকেটেড টু দ্য ৱাৰ্চিপ অফ হিন্দু গডেজ হিন্দু দেৱীৰ বাবে উৎসৰ্গিত কালি আৰু কামাখ্যা হুইচ ৰুলাৰ এষ্টাব্লিছ হিজ কেপিটেল এট কামৰূপা নগৰ কুমজন শাকুকে কামৰূপৰ নগৰত ৰাজধানী প্ৰতিষ্ঠা কৰিছিল ধৰ্মকালাই কৈছিল কোনে কৈছিল ধৰ্ম ডিউৰিং হুইচ ডাইনেষ্টি ৰেইন দ্য মডাৰ্ণ কামৰ টেম্প'ল ইন কামৰূপ বিল মদন কামৰূপ মন্দিৰটো কাৰ সময়ত নিৰ্মাণ কৰা হৈছিলে উত্তৰ হ'ব পাল বংশ মদন কামদেৱ ইজ এ আৰ্কিঅলজিকেল চাইট ইন বাইহেটাচাৰি মদন কামদেৱৰ এইটো ক'ত আছে মদন কামদেৱৰ টেম্প'ল বায়হেটা চাৰি লৈছে বাইহেটা চাৰিআলি লৈছে কামৰূপত হা দ্য প্লেচ ডেটছ বেক টু দ্যা নাইনথ এণ্ড টেনথ চেঞ্চুৰী নৱম দশম শতিকাৰ হয় দ্য এক্সকেপেশ্যন এণ্ড ৰুইণ্ছ ইজ ডেটেড বেক টু দ্য পাল এনষ্ট্ৰী পাল বংশৰ হয় মদন কামদেৱ টেম মন্দিৰটো পাল বংশৰ হয় এইটো বায়া চাৰিআলিত অবস্থিত কামৰূপত আর্কিওলজিক্যাল সাইট হয় নৱমৰ দশম শতিকাৰ গজল কপার প্লেট কন্টে কন্টেন্স জেনিয়লজি অফ হুইচ অফ দ্য ডাইনেস্টিস গজতল কপার প্লেটত কোনটো বংশৰ বংশাৱলী আছে ভিতৰ পাল বংশ আছে ডাইনেষ্টি অফ পাল ডাইনেষ্টি অফ কামরূপ আৰু এই এইটো টুৱেল্ভ থাৰ্টিন চেঞ্চুৰী হয় নগাঁৱৰ হু ইজ দ্য ফাউণ্ডাৰ অফ চুতীয়া কিংডম চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাপকণ চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাপক হ'ল বীৰপাল কোন হয় বীৰপাল ওঠৰশ সাতাশী চনত বীৰপাল এষ্টাব্লিছ চুতীয়া কিংডম এট স্বৰ্ণগিৰি এঘাৰশ সাতাশী চনত এঘাৰশ সাতাশী চনত বীৰপালে স্বৰ্ণগৰীত চুতীয়া ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে হোৱাট ইজ দ্য ফাৰ্ষ্ট কেপিটেল অফ চুতীয়া কিংডম চুতীয়া কিং ৰাজ্যৰ প্ৰথম ৰাজধানী কি আছিলে স্বৰ্ণগিৰি এনচাৰ স্বৰ্ণগিৰি এঘাৰশ সাতাকীত বীৰপালে স্বৰ্ণগৰীত চুতীয়া ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে দ্য নেম অফ দ্য চিটি অৱ সিন্ধু চেত্ৰ ৱাজ চেঞ্জ টু ছদিয়া ফৰ দ্য ডেথ অফ এ প্ৰিন্স সি হৈছে ছন অফ এজন ৰাজকুমাৰৰ মৃত্যুৰ বাবে সিন্ধু ক্ষেত্ৰ নগৰৰ নাম শদিয়ালৈ সলনি কৰা হৈছিল তেওঁৰ কোন ৰজাৰ প্ৰতীক আছিল চুতীয়া কিং ইয়াৰ উত্তৰ হ'ল চুতীয়া কিং শদিয়াৰ কথা যেতিয়া শদিয়া কথা বুলি চিধা চুতীয়ালৈ গুচি যাব আৰু শদিয়াত আমাৰ চুতীয়াসকল আছিলে ছাধিনী ৱাজ দ্য লাষ্ট কুইন অফ হুইচ ডাইনেচি সাধিনী কোনবংশৰ শেষৰ ৰাণী আছিল সাধিনী চুতীয়া বংশৰ হয় সতী স্বাধিনী ডে আমাৰ সেই সাধিনী নামক লৈ সতী আদিনী দিৱস পালন কৰা হয় ইজ এণ্ড এনুৱেল হলিডে চেলিব্ৰেটেড অন এপ্ৰিল ইলেভেন এঘাৰ এপ্ৰিলত সতীআনী আমাৰ দিৱস এটা পালন কৰা হয় ইট ৱাজ এষ্টাব্লিছ টু অ'নাৰ দ্য লাষ্ট ৰুলাৰ অফ চুতীয়া কিংডম চুতীয়া ৰাজ্যৰ অন্তিম শাসকক সন্মান জনাই এই সতীআধিনী দিৱস প্ৰতিষ্ঠা কৰা হৈছে বা পালন কৰা হয় হুইছ কিং বিল ছদিয়া কোন ৰজাই শদিয়া নিৰ্মাণ কৰিছিলে ৰত্নধাজ পল ৰত্নধাজ পালে শদিয়া নিৰ্মাণ কৰিছিলে ইট ৱাজ দ্য কেপিটেল অফ চুতীয়া কিংডম এণ্ড আফটাৰ দ্য ডাউনফল অফ দ্য কিংডম ইট বিকেম দ্য চিট অফ শদিয়া খোৱা গোহাঁই আণ্ড দ্য আণ্ডাৰ আহোম কিংডম শদিয়া চুতীয়া ৰাজ্যৰ ৰাজধানী আছিল আৰু চুতীয়া ৰাজ্যৰ পত্নৰ পিছত ই আহোমসকলে দখল কৰিছিলে অধিকাৰ কৰিছিলে আৰু ইয়াত শদিয়া খোৱা গোহাঁই নামৰ এজন বিষয়া নিয়োগ কৰিছিলে

অসম আক্ৰমণ কৰা প্ৰথমজন মুছলমান আক্ৰমণকাৰী হ'ল বক্ত খেজি বক্ত খেজিয়ে বাৰশ ছয় চনত বাৰশ ছয় চনত আক্ৰমণ কৰিছিলে বক্তিয়াৰ খেজি ৱাজ দ্য গৱৰ্ণৰ বিহাৰ আণ্ডাৰ কুটুবদ্দিনবাক কুটুবদ্দিন নাইবাকৰ আণ্ডাৰত তেওঁ এই বিহাৰৰ গৱৰ্ণৰ হিচাপে আছিলে মে মেডেভিল এৰা বিগেন উইথ দ্যা এটেক ফ্ৰম দ্যা বেংগল চুলটানেট দ্যা ফাৰ্ষ্ট অফ হুইচ টু প্লেচ ইন টুৱেলভ হাণ্ড্ৰেড ছিক্স বাই বক্তাৰ খেলজি এছ মেনচন ইন দ্য কানাইভাৰ্চিভুৱা ৰক ইনষ্ট্ৰিপচন অসমত মধ্যযুগ আৰম্ভ হৈছিলে বংগ চুলতানৰ পৰা হোৱা আক্ৰমণৰ পৰা যাৰ প্ৰথমটো আক্ৰমণ বাৰশ ছয় চনত বক্তৃখ্য অসম আক্ৰমণ প্ৰথমবাৰ কৰিছিলে আৰু কানাই বৰশী বোৱা শিলালিপিত এই বিষয়বোৰ বা এই কথাবোৰ স্পষ্টকৈ উল্লেখ আছে কানাই বৰশী বোৱা ৰক অফ নৰ্থ গুৱাহাটী ৰেকৰ্ডছ অন দ্য থাৰ্টিন অফ চাইট্ৰা ইন দ্য চাকাই ইয়েৰ ইলেভেন হাণ্ড্ৰেড টুৱেণ্টি ছেভেন দ্য টুৰ্ক্স মানে তুৰ্কী কামিং ইন টু কামৰূপা ৱেৰ ডেষ্ট্ৰয়েড উত্তৰ গুৱাহাটীৰ কানাই বৰশী বা শিলালিপিত লিপিবদ্ধ কৰিছে তেৰ তাৰিখে এঘাৰশ সাতাইছ চনৰ চাকা বছৰত বা শাকা বছৰত কামৰূপলৈ অহা তুৰ্কীবোৰ ধ্বংস হৈছিল কামৰূপলৈ তুৰ্কী আহিছিল ধ্বংস হৈছিলে তেৰ তাৰিখ এঘাৰশ সাতাইছ চন গুৱাহাটীৰ কানাই বৰশী বা শিলালিপি দ্য একাউণ্ট অফ দ্য এক্সপেডেশ্যন ইজ বেছ অন ডেট গিভেন ইন টাবাকেট ই নাচাৰী বাই মিনহাজুদউদ্দিন অভিযানৰ বিৱৰণী মিনহাজুদ্দিন চিৰাজে তেওঁৰ টাবাকেট ই নাচাৰী নামৰ গ্ৰন্থখনত লিখিছিলে আৰু সেই গ্ৰন্থখনৰ ওপৰত ভিত্তি কৰি এই তথ্য পোৱা গৈছে দ্য ফাৰ্ষ্ট মহম্মদ এড ইনভেছন অফ কামৰূপ টু প্লেচ ডিউৰিং দ্য ৰেইন অফ কিং কামৰূপৰ প্ৰথম মহম্মদ অগ্ৰখন কোন ৰজাৰ ৰাজত্বক লৈছিলে উত্তৰল পৃথিৱী ই পৃথুৰ সময়তে হৈছিলে আৰু পৃথুক বিশ্ব চন্দ্ৰদেৱা বা জলপেশ্বৰ বুলিও জনা যায় ফাৰ্ষ্ট লোকেল মেন ফ্ৰম দ্য মেচ ড্ৰাইভ টু একচেপ্ট ইছলাম ডিউৰিং দ্য ইনভাইটেশ্যন অফ মহম্মদ বিন বক্তিৰ খেলি মহম্মদ বিন বক্তৰ খেজিৰ নিমন্ত্ৰণত ইছলাম গ্ৰহণ কৰা মেজ জনগোষ্ঠীৰ প্ৰথম স্থানীয় পুৰুষজনৰ নাম কি হ'ল আলি মেজ উত্তৰটো আলি মেজ পাছৰ প্ৰশ্ন হু ৱাজ দ্য ফাউণ্ডাৰ অফ গ্ৰেট আহোম কিংডম মহান আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল এইটো সকলোৱে জানোৱেই চুকাফা আহোম চুৱেদা অপছট মানে থাল ঠেঙলী অফ দ্য গ্ৰেট ছান ৰাইজ অ'ৰ টাই ফেমিলি আহোমসকল ছান ৰাইজ বা টাই ফেমিলিৰ পৰা অহা আহোমছ ক্লেই মুংৰি মোনগ্ৰাম ইন ইউনান এছ ডি আৰ এৰ অৰিজিনেল হোমলেণ্ড তেওঁলোকে মাটিভূম বুলি মুংৰি মোনগ্ৰামক গণনা কৰে বা তেওঁলোকে কয় চুকাফা ইজ ফ্ৰম মাওলাঙৰ মোমাও ব্ৰাঞ্চ ইজ ফ্ৰম মাওলুঙৰ মোনমাও ব্ৰাঞ্চৰ খুন্দুং এণ্ড খুনলাই আৰ কনচিডাৰ্ড টু বি দ্যা প্ৰজেনিটৰ টু দ্য আহোমছ হুৱেন ডিট চুকাফা মাইগ্ৰেটেড ফ্ৰম হিজ হোমলেণ্ড মাওলুং টু চেক হিজ পৰ্চনেল চুকাফাই কেতিয়া নিজৰ গৃহভূমি মাওলঙৰ পৰা আন ঠাইলৈ নিজৰ সৌভাগ্য বিচাৰি প্ৰৱজন কৰিছিল মানে চুকাফা কেতিয়া তেওঁৰ নিজৰ অৰিজিনেল ঠাইৰ পৰা আঁতৰি আহিছিলে এইটো সুধিছে ইয়াৰ উত্তৰটো হ'ব বাৰশ পোন্ধৰ চন এই প্ৰথমটোৱে বাৰশ পোন্ধৰ চনত তেওঁ নিজৰ ঠাইৰ পৰা আঁতৰি আহিছিলে চুকাফা লেফ্ট হিজ হোমলেণ্ড মাওলাং ইন এবাউট বাৰশ পোন্ধৰ চন টু ছিক্স হিজ ফৰচনচৱেৰ চুকাফা ৰিচ ব্ৰহ্মপুত্ৰ ভেলী আৰু চক চুকুফাই নিজৰ জন্মভূমি বা মাতৃভূমি মাওলঙৰ পৰা আঁতৰি আহিছিলে বাৰশ পোন্ধৰ চনত আৰু ব্ৰহ্মপুত্ৰ ভেলী পাইছিলে বাৰশ আঠাইছত আৰু দ্য আহোমছ মানে চুকফাই আহোমৰ আহোমৰ হয় গতিকে দ্য আহোমছ এণ্টাৰ দ্যছম থ্ৰ' পাটকালছ আৰু তেওঁলোকে এই পাটকাহিলা পাটকাহিলেদি অসমত প্ৰৱেশ কৰিছিলে দ্য বুৰঞ্জীজ আৰ বা বুৰঞ্জীবোৰ হ'ল বুৰঞ্জীবোৰ বুৰঞ্জীবোৰ হ'ল ক্ৰনিকেলছ ঠিক আছে অপশ্যন ডি ক্ৰণিকেলছ বা এইবোৰ হ'ল ঐতিহাসিক ঘটনাৱলীৰ কালানুক্ৰমিক বিৱৰণ পুনৰাবৃত্তি কালানুক্ৰমিক ঘটনাপঞ্জী কৰ্ণিকেল চবৰে ৰিটাৰ্ণ প্ৰিভিয়াছলি ইন টাই আহোম প্ৰথমতে এইবোৰ টাই আহোম লেংগুৱেজত লিখা হৈছিলে স্ক্ৰিপ্টত লিখা হৈছিলে আৰু পিছলৈ এইবোৰ অসমীয়াত লিখা হৈছিলে ষোল্ল শতিকা ষোল্ল শতিকাৰ পৰা অসমীয়াত লিখা হৈছিলে কাটিছে হেংদাং হেংদাং কি হেংদাং হ'ল এই তৰোৱাল নেম দ্য টুটেলী ডেটি অফ আহোম ডাইনষ্টি আহোম বংশৰ বা আহোমসকলৰ তত্বাৱধায়ক দেৱতাজনৰ নাম কি তৰ ছমদেও বা ছমদেউ আহোমসকলৰ যিজন তত্বাৱধায়ক দেৱতা যাক পূজা কৰে ঈশ্বৰ সেই হ'ল চমদেও বা চম চেং অসন্তী পাঁচৰ প্ৰশ্ন চুকাফা এষ্টাব্লিছ দেয়াৰ ফাৰ্ষ্ট হেডকোৱাৰ্টাৰ এট চুকাফাই তেওঁলোকৰ প্ৰথম মুখ্য কাৰ্যালয় ক'ত স্থাপন কৰিছিলে ইয়াৰ উত্তৰ হ'ল টিপাম অপশ্যন চি টিপাম চুকাফা অসমলৈ আহি টিপামত প্ৰথম তেওঁলোকৰ প্ৰথম মুখ্য কাৰ্যালয় স্থাপন কৰিছিলে এইটো মন কৰিব ফাৰ্ষ্ট হেডকোৱাৰ্টাৰ বা মুখ্য কাৰ্যালয় টিপামত আৰু প্ৰথম কেপিটেল চৰাইদেউত চৰাইদেউত আহোমৰ প্ৰথম কেপিটেল বা ৰাজধানী বাৰশ তেপন্ন চনত বাৰশ হ'বলগীয়া দেই চৰিয়াদেউটো বাৰশ তেপন্ন চনত প্ৰথম ৰাজধানী কেপিটেল হু ক্ৰিয়েটেড দ্য মিনিষ্ট্ৰিয়েল প'ষ্ট বৰগোহাঁই এণ্ড বুঢ়াগোহাঁই এই বৰগোহাঁই আৰু বুঢ়াগোহাঁই পদ দুটা পদ দুটা কোনে সৃষ্টি কৰিছিল এই বৰগোহাঁই আৰু বুঢ়াগোঁহাই পদ্ দুটা চুকাফাই সৃষ্টি কৰা চুকাফাই সৃষ্টি কৰা চুকাফা প্ৰথম বৰগোঁহাইজন হ'ল কানাংগান ঠিক আছে প্ৰথম বৰগোহাঁইজনৰ নাম কানাংগান দ্য এৰিয়া ইন দ্য চাউথ অফ দ্য দিখ ৰিভাৰ টু কলিয়া বৰুৱাজ এডমিনিষ্ট্ৰেড বাই বৰগোহাঁই বৰগোহাঁই ই ছাউথ অফি ডিখো ৰিভাৰটো কলিয়াবৰলৈকে এইটোকা তেওঁৰ আণ্ডাৰত আছিলে আৰু প্ৰথম বুঢ়াগোহাঁইজন হ'ল ক্লিংলু মাংগাৰী বা লিংলু মাংগাৰী যি কয় দ্য এৰিয়া টু দ্যা নৰ্থ অফ ডিখ ৰিভাৰ দিখাৰ নৰ্থৰ পৰা আপ টু ছলিয়া পাছৰ প্ৰশ্ন হুইচ আহোম কিং এক্সটেণ্ডেড দ্য ৱেষ্টাৰ্ণ বাউণ্ডাৰী টু দ্য নামডাং ৰিভাৰ কোনজন আহোম ৰজাই পশ্চিমীয়া সীমা নামডাং নদীলৈকে সম্পৰ্কিত কৰিছিল মানে আহোমৰ সীমা এই পশ্চিম ছাইডে আহোমৰ সীমা নামদাই নদীলৈকে কাৰ দিনত বা কোন ৰজাই বহলাই নিছিলে উত্তৰ হ'ব ছুটেওফা উত্তৰটো বি ছুটেফা আৰু চুটেওফা বাৰশ আঠষষ্ঠীৰ পৰা বাৰশ একাশীলৈকে আছিলে ডিউৰিং দ্য অৰিনত ছুটেওফা ৱাৰ উইথ কাছাৰী টু প্লেচ কছাৰী আৰু আহোমৰ যুঁজ হৈছিলে চুতীয়াৰ সময়তে টু প্লেচ এণ্ড দ্য কাছাৰী চৰিদা আৰু কছাৰীবোৰ হাৰিছিলে হুইচ কিং ডিষ্ট্ৰিবিউটেড দ্য আহোম ছাবজেক্টছ ইন ইকুৱেল পাৰ্টছ বিটুইনগাঁই এণ্ড বুঢ়াগোহাঁই বৰগোহাঁই আৰু বুঢ়াগোঁয়াৰ মাজত আহোমৰ বিষয়সমূহ সমানে কোনে ভাগ বতৰা কৰিছিলে উত্তৰ হ'ল চুবিনফা এই চুবিনফাই বৰাগোঁহাঁই আৰু বৰগোঁহাই মাজৰ যিবোৰ ছাবজেক্টছ সেই চাবজেক্টছবোৰ সমানে সমানে ভাগ কৰি দিছিল চুকাফা ক্ৰিয়ে চাওক এই বৰগোহাঁই আৰু বুঢ়াগোহাঁই প'ষ্ট দুটা কিন্তু চুকাফাই ক্ৰিয়েট কৰিছিল চুকাফা চুকাফা ক্ৰিয়েটেড দ্য মিনিষ্ট্ৰিয়েল প'ষ্ট বৰগোহাঁইণ্ড বুঢ়াগোহাঁই তাৰপিছত ছুবিনফাই কি ক'লে ছুবিনফা এক্সটেণ্ডেড মেট্ৰিমনিয়েল ৰিলেশ্যনশ্বিপ উইথ দ্য মৰাণছ বাই মেৰিং মৰাণ প্ৰিন্সেছ ডেৰিং হুজ ৰেইন আহোম ডিক্লেয়াৰ দেৰ ফাৰ্ষ্ট ৱাৰ আহোম ডিক্লেৰ দেৰ ফাৰ্ষ্ট ৱাৰ এগেইনষ্ট মাইটি কমতা কিংডম কাৰ ৰাজত্বকালত আহোমে শক্তিশালী কমতা ৰাজ্যৰ বিৰুদ্ধে তেওঁলোকৰ প্ৰথম যুদ্ধ ঘোষণা কৰিছিল তেওঁটো হ'ল ছুখাংফা চুখাংফা এইজন ছুখাংফা বাৰশ তিৰান্নব্বৈৰ পৰা তেৰশ বত্ৰিছলৈকে আছিলে আৰু এই চুখাংফাৰ সময়তে আহোম আৰু কমতাৰ মাজত যুদ্ধ লাগিছিলে কমতাৰ সেই সময়ত ৰজা আছিলে প্ৰতাপ ধ্বজ হা যুদ্ধত যেতিয়া নোৱাৰিলে লাষ্টত কিয় লৈ প্ৰতাপ ধ্বে প্ৰতাপ ওৱান টেটটো নেগ'জে দুই থতাপজে আহোমৰ লগত আলোচনা কৰিবলৈ মানে বিচাৰিলে আৰু সেই আলোচনা বা চুক্তিৰ ৰিজাল্ট হিচাপে এখন চুক্তি হ'ল চুক্তিখনত কমতাই নিজৰ কমতাৰ ৰজাই নিজৰ জীয়েক ৰজনী বা ৰাগিণীক প্ৰতাপ ধ্বজৰ জীয়েক হয় তেখেতক ই চোখ্ৰাংফালৈ বিয়া দিলে আৰু চোখাংফা চোখ্ৰাংফা আৰু ৰজনীৰ যি বিয়াখন চুখাংফা ৰজনীৰ বিয়াখন ৱাজ দ্য ফাৰ্ষ্ট ৰেকৰ্ডেড মেৰিজ অফ এন আহোম কিং উইথ হিন্দু প্ৰিন্সেছ ই চুখাংফা আৰু ৰজনীৰ বিয়াখনেই প্ৰথম ৰেকৰ্ডেড মেৰিজ বা প্ৰথম এই হিচাপ থকা বিয়া যিখন আহোম ৰজা আৰু অন্য হিন্দুৰ ৰাজকৰ্ণীৰ মাজত হোৱা প্ৰথম বিবাহ এই ৰজনী যে এই পটভাজাৰ জীয়েক ৰজনী ৰজনীৰ পুতেকে হ'ল চাওপোলাই ৱাজ এপইণ্টেড এজ দ্য চাৰিং ৰজা গৱৰ্ণৰ অফ চাৰিং এই ৰজনীৰ পুতেক চাও পোলাইকে চাৰিং ৰজা বুলি কোৱা হৈছিল আৰু সেই তেখেত চাৰিঙৰ গভৰ্ণৰ আছিল নেক্সট কুৱেশ্যন হুইচ আহোম কিং ৱাজ মাৰ্ডাৰ্ড বাই চুতীয়া চুতীয়াসকলে কোনজন আহোম ৰজাক হত্যা কৰিছিলে সেইটো হ'ল চুতুফা এই চুতুফা নামৰ আহোম ৰজাজনক চুতীয়াসকলে হত্যা কৰিছিলে চুতুফা আৰু ছুটুফা থাৰ্টিন হাণ্ড্ৰেড ছিক্সটি ফ'ৰৰ পৰা থাৰ্টিন হাণ্ড্ৰেড ছেভেণ্টি ছিক্সলৈকে আছিলে তাৰপিছতে ইণ্ট্ৰেক নাম এল ইণ্ট্ৰেগ নামত বিৰতি আহিলে থাৰ্টিন হাণ্ড্ৰেড ছেভেণ্টি ছিক্সৰ পৰা এইটিন থাৰ্টিন হাণ্ড্ৰেড এইট্টিলৈকে এই সময়খনৰ মাজত কোনো ৰজা নাছিলে তাৰপিছত তিয়াও খানটি আহিলে তিয়াও খানটিত তেৰশ আশীৰ পৰা তেৰশ সাতাশীলৈকে আহিলে তিয়া খানটোৰ পিছত পুনৰ আকৌ অলপ দিনৰ কাৰণে বিৰতি আছিলে কোনো ৰজা নাই ছেকেণ্ড ইণ্টাৰেগ নাম এইটো এইট থাৰ্টিন হাণ্ড্ৰেড এইট্টি নাইন থাৰ্টিন হাণ্ড্ৰেড এইট্টি নাইনৰ পৰা থাৰ্টিন হাণ্ড্ৰেড নাইণ্টি চেভেনলৈকে হয় আহি যাব পাৰে ফাৰ্ষ্ট প্ৰথম বিৰতি বা ফাৰ্ষ্ট ইণ্টাৰেগ নামৰ ইণ্টাৰেগ নামৰ প্ৰথম এজটো কিমান বা কিমান চনৰ পৰা কিমান চালনলৈ আহিছিলে সেইটো আহিব পাৰে বা এই দুয়োটা বিৰতিৰ মাজত ৰজা কোন আছিলে সেইটোও দিব পাৰে তেওঁৰ খামটি ঠিক আছে এনেধৰণৰ বহুত প্ৰশ্ন আহিব পাৰে তাৰপিছত চাওঁ হুইচ আহোম কিং ৱাজ ন'ন এজ বামুণীকৰ এই বামুণীকৰ বুলি কোনজন আহোম ৰজাক কোৱা হৈছিল ইয়াত আমাৰ উত্তৰটো হ'ল চুডাংফা বি চুডাংফাক বামুণীকৰ হিচাপে জনা যায় চুডাংফাক বামুণী কোঁৱৰ হিচাপে জনাৰ মূল কথাটো হ'ল এই চুডাংফা বামুণ মানুহৰ ঘৰত থাকি ডাঙৰ দীঘল হৈছিলে ফাৰ্ষ্ট অফিচিয়েল এণ্ট্ৰি অফ হিন্দুইজিম টু আহোম কোৰ্ট চুডাংফাৰ লগত ৰিলেটেড কিছুমান দুই এটা কথা চাই লওঁ চুডাংফা বামুণৰ ঘৰত থকাৰ কাৰণে বামুণৰ ঘৰত ডাঙৰ দীঘল হৈ যেতিয়া ডাঙৰ দীঘল চিলে তেওঁৰ গাত বামুণৰ নীতি নিয়ম থাকিবই আৰু তেখেত যেতিয়া ৰজাল ৰজা হোৱাৰ পিছতে ফাৰ্ষ্ট অফিচিয়েল এণ্ট্ৰি অফ হিন্দুইজিম টু আহোম ক'ত আহোম ৰাজসভাত বামুণিকৰ অহাৰ পৰাই প্ৰথম হিন্দুইজিম বা হিন্দুত্বৰ প্ৰথম সেই কি কয় চাপ পৰিছিলে ফাৰ্ষ্ট অফিচিয়েল এণ্ট্ৰি পৰিছিলে ৱাৰশ্বিপ অফ বিষ্ণু এণ্ড ছমদেউ কণ্টিনিউড চাইমিলেনেছলি বামুণিকৰ বা চোডাংফা অহাৰ পিছৰ পৰাই আহোম ৰাজসভাত চোমদেউৰ সমানে সমানে বিষ্ণুকো একে সমানে লগতে ৱৰ্শ্বিপ বা উপাসনা কৰিবলৈ ষ্টাৰ্ট কৰিছিলে ফাৰ্ষ্ট কিং টু পাৰফৰ্ম কৰ্ণেশ্যন চেৰেমণি এই চোডাংফাই প্ৰথমজন আছে যোনে কৰ্ণেশ্যন চেৰেমনী বা ৰাজ্য অভিশেষ চেৰেমনী অনুষ্ঠান পাতিছিলে সুধিব পাৰে প্ৰথম কৰ্ণেশ্যন চেৰেমনী পতা ৰজা কোন হয় চোডাংফা কল আৰু যি কৰ্নেশ্যন চেৰেমনী কৰ্ণেশ্যন চেৰেমনী পাতে তাক কয় চিঙৰি ঘৰ উঠা শিঙৰী তেতিয়া সুধিব পাৰে শিঙৰি ঘৰ উঠা এই কনচেপ্টটো কাৰ লগত ৰিলেটেড চোডাংফাৰ লগত ৰিলেটেড চিঙৰি উড ইউজ টু কনষ্ট্ৰাক্ট দ্য কৰ্নেশ্যন হল আৰু এই চুডাংফাই মহাৰাজা ৰাজ ৰাজেশ্বৰ চক্ৰৱৰ্তী এনেধৰণৰ ডাঙৰ ডাঙৰ টাইটেল লৈছিলে বছৰ প্ৰশ্ন আহোম টিপাম কনফ্লিক অকাৰ্ছ ডিউৰিং হোজ পিৰিয়ড টিপাম আহোমৰ সংঘাত কাৰ সময়ছোৱাত হৈছিলে টিপাম আৰু আহোম আৰু টিপামৰ মাজৰ সংঘাত এই চুডাংফাৰ সময়ত হৈছিলে কাৰে চুডাংফা চাব টিপামিয়া শ্বিফ ৱাজ ভেৰি মাছ ডিছপ্লেচ উইথ দ্য প্ৰ' হিন্দু পলিচি অফ চোলাংফা এণ্ড কেম ইণ্টু কন কনফ্লিক উইথ হিম মেট্ৰিমৰ এলায়েন্স উইথ টিপাম মেৰিডে টিপামিয়ান প্ৰিচেছ লাষ্টত সেই টিপামৰ কন্যাগৰিক বা ৰাজ কন্যাগৰিক বিয়া পাতি ল'লে আৰু লগে লগে সেই কন গেটৰ কনফ্লিকটোৱে হু ৰিবিল্ড নাগ শংকৰ টেম্প'ল অন দ্য নৰ্ডাৰ্ণ বেংক অফ ৰিভাৰ ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰত নাগশংকৰ মন্দিৰ কোনে পুনৰ নিৰ্মাণ কৰিছিলে পুনৰ নিৰ্মাণ বুলি সুধিছে কোনে ষ্টাৰ্ট কৰিছিলে সেইটো কথা নাই কোনে ৰিবিল কৰিছিলে পুনৰ নিৰ্মাণ উত্তৰ হ'ল ছুছেনফা চুছেনফা চুছেনফাই এই নাগ শংকৰ মন্দিৰটো পুনৰ নিৰ্মাণ কৰিছিলে ৰিবিল কৰিছিলে হু ৱাজ কল এজ দিহিঙা ৰজা দিহিঙা ৰজা বুলি কাক কোৱা হয় দিহিঙা ৰজা বুলি চুহুংমু কোৱা হয় কাক কোৱা হয় চুহুংমু হুইছ আহোম কিং মেড হিজ কেপিটেল এট বকোটা বকতাত কোন আহোম ৰজাই নিজৰ ৰাজধানী স্থাপন কৰিছিলে ইয়াতে উত্তৰ হ'ল বকতাত দিহিঙা ৰজা দিহিঙা ৰজা আৰু ছুহুমু দিহিঙীয়া ৰজা বা চহুমুঙে বৰকতাত নিজৰ ৰাজধানী পাতিছিল আৰু লগতে এইকেইটা চাব মন কৰিব আহোমৰ সময়ত কোন কোন ৰজাই কোন কোন ঠাইত ৰাজধানী পাতিছিলে এই সম্পূৰ্ণ লিষ্ট এখন আছে প্ৰথমৰ আহোমৰ প্ৰথম ৰাজধানী আছিল চৰাইদেউ এই চৰাইদেউৰ ৰাজধানী পাতিছিলে চুকাফাইয়ে তাৰপিছত বামুণী কোঁৱৰ আহিলে বামুণী কোঁৱৰে বামুণী কোঁৱৰ বা চুডাংফাই এই চৌৰগুৱা নামৰ এটা ঠাইত ৰাজধানী পাতিছিলে তাৰপৰা চহুমুং আহিলে চহুমুং বা দিহিঙীয়া ৰজাই বকতাত ৰাজধানী পাতিছিলে তাৰপিছত শুকলেংমুং বা গড়গঞা ৰজা শুকলেংমুং বা গড়গঞা ৰজাই গড়গাঁৱত ৰাজধানী পাৰিছিলে গড়গাঁৱত ৰাজধানী পতাৰ কাৰণে গড়গঞা ৰজা তাৰপিছত গদাপানী গদাপানী বা গদাধৰ সিংহ গদাধৰ সিংহই বৰকলাত তেওঁ ৰাজধানী পাৰিছিলে আহোম ৰাজধানী দেইবোৰ চব আৰু তাৰপিছত ৰুদ্ৰসিংহে ৰুদ্ৰসিংহ বা চুখৰাংফাই কি ক'লে গড়গাঁওটো ৰ গড়গাঁৱৰ পৰা ই ৰংপুৰলৈ ৰাজধানী উঠাই নিছিলে আৰু একেবাৰ শেষত গৌৰীনাথ সিংহ গৌৰীনাথ সিংহই যোৰহাট যোৰহাটত নিজৰ ৰাজধানী পাতিছিলে এতিয়া মন কৰিব এই চৰাইদেউ চৰাইদেউত প্ৰথম ৰাজধানী আৰু যোৰহাটত একেবাৰে অন্তিম ৰাজধানী আৰু মাজৰ এইবোৰ বেলেগ বেলেগ ৰজাই বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ঠাইত ৰাজধানী পাতিছে হুইচ আহোম কিং ইউজ দ্য টাইটেল স্বৰ্গ নাৰায়ণ স্বৰ্গ নাৰায়ণ উপাধিটো কোনে ব্যৱহাৰ কৰিছিলে উত্তৰ হ'ল চুহুংমুং চুহুংমুঙে স্বৰ্গ নাৰায়ণ উপাধি ব্যৱহাৰ কৰিছিলে ফাৰ্ষ্ট বুৰঞ্জী ৱাজ ৰিটাৰ্ণ ডিউৰিং হুজ ৰেইন প্ৰথম বুৰঞ্জীৰ কাৰ ৰজতক লৈ লিখা হৈছিলে প্ৰথম বুৰঞ্জী ই দিহিঙীয়া ৰজাৰ সময়তে লিখা হৈছিলে দিহিঙীয়া ৰজা বা চুহুংমুং আৰু প্ৰথম বুৰঞ্জীখনৰ নাম হ'ল শ্ৰী শ্ৰী স্বৰ্গনাৰায়ণ মহাৰাজৰ জন্ম ঘটাইখনে প্ৰথম বুৰঞ্জী হু ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং টু ইউজ দ্য চাকা এৰা এজ দ্য অফিচিয়েল কেলেণ্ডাৰ ইনষ্টিটিউট অফ জোভিয়ান কেলেণ্ডাৰ ৰাজসভাত জোভিয়ান কেলেণ্ডাৰৰ পৰিৱৰ্তে চাকা যোগ ব্যৱহাৰ কৰা প্ৰথমজন আহোম ৰজাৰ নাম কি সেইজন হ'ল চুহুং মুং চুহুং বা ঢিঙীয়া ৰজাই ডিউৰিং হুজ পিৰিয়ড দ্য ইউজ অফ ফায়াৰ আৰ্মছ ৱাজ ইণ্ট্ৰডিউছ কাৰ সময়ছোৱাত আগ্নেয়ৰ ব্যৱহাৰ কৰা হৈছিল কোনজন আহোম ৰজাৰ সময়ত আগ্নেয় ব্যৱহাৰ কৰা হৈছিলে উত্তৰ হ'ব চুহুংমুং বা দিহিঙীয়া ৰজা চুহুংমুং বা দিহিঙীয়া ৰজাৰ সময়তে এই ফায়াৰ আম বা আগ্নেয় ব্যৱহাৰ কৰা হৈছিলে আৰু ট্ৰেডিশ্যনেল ৱাৰফেয়াৰ ৱাজ ৰিপ্লেছ বাই ইউজুফ গান পাউদাৰ গান পাউদাৰ ব্যৱহাৰ আহিছিলে হুইচ কিং ক্ৰিয়েটেড বৰপাত্ৰ গোঁহাই পোষ্টি এতিয়া চাওক আগতে বৰগোঁহাই বুঢ়াগোঁহে পাইছিলে এইবাৰ এটা নতুন পোষ্টি আহিলে বৰপাত্ৰ গোঁহাই কোন ৰজাই বৰপাত্ৰ গোহাঁই পথ সৃষ্টি কৰিছিলে আৰু এইটো থাৰ্ড মিনিষ্ট্ৰিয়েল এই বৰপাত্ৰ গোহাঁই তৃতীয় মিনিষ্ট্ৰিয়েল বা তৃতীয় মন্ত্ৰী আছিলে ইয়াৰ উত্তৰ হ'ব দিহিঙীয়া চুহুংমুং চুহুম বা দিহিঙীয়া ৰজা এই চুহুংমুং বা দিহিঙীয়া ৰজাই বৰপাত্ৰ গোহাঁই পজটো সৃষ্টি কৰিছিলে চাব ফাৰ্ষ্ট বৰপাত্ৰ গোহাঁই ৱাজ চেংলং প্ৰথম বৰপাত্ৰ গোহাঁইজনৰ নাম হ'ল চেংলং আৰু এই চেংলং ৱাজ লেটাৰ নেমেজ কনচেং আৰু চেংলঙক একেবাৰে সেকলে কনচেং বুলি জনা যায় প্ৰশ্ন বেলেগ প্ৰশ্ন আহি যাব পাৰে যে প্ৰথম বৰপাত্ৰ গোহাঁইজনৰ নাম কি কনচেং বুলি আহি দিব পাৰে বা চেংলুং বুলি আহিব পাৰে হয়নে নহয় নাই সুধিব পাৰে বৰপাত্ৰ গোহাঁই পষ্টটো কোনে সৃষ্টি কৰিছিলে এটা এটা পেজৰ পৰা আমাৰ কেইবাটাও কেইবাটাও কুৱেশ্যন আছে কুৱেশ্যনৰ সংখ্যা বহুত বেছি বঢ়াই থোৱা নাই তাৰপাছত কি চুহুমুং চুহুমুই কৈছিলে চুহুমুঙে আমাৰ চুতীয়াসকলক পৰাস্ত কৰিছিলে চুহুমে চুতীয়াসকলক পৰাস্ত কৰি চুতীয়াসকলে যি ঠাই সেই শদিয়াত কি কৰিছিলে শদিয়া খোৱা গোহাঁই নামৰ এটা প'ষ্ট ক্ৰিয়েট কৰিছিলে শদিয়া খোৱা গোহাঁই নামৰ এটা প'ষ্ট ক্ৰিয়েট কৰিছিলে আৰু তাত যিজন শদিয়া খোৱা গোহাঁই প'ষ্ট কৰিছিলে তেওঁৰ নাম হ'ল ফ্ৰাচেংমুং প্ৰথমজন শদিয়া খোৱা গোহাঁইৰ নাম হ'ল ফ্ৰাচেংমুং আৰু ঠিক তেওঁলোকে কছাৰী এই কছাৰীসকলক এই চুহুমুঙে চুহুমুঙে এই কছাৰীসকলক পৰাস্ত কৰি মৰঙি খোৱা গোহাঁই নামৰ এটা প'ষ্ট ক্ৰিয়েট কৰিছিলে তেতিয়াহ'লে আমি লাষ্টত গম পালোঁ চুহুমুং চুহুমুঙে তিনিটা প'ষ্ট ক্ৰিয়েট কৰিছিলে চুহুমুঙে বৰপাত্ৰ গোহাঁই কৰিলে বৰপাত্ৰ গোহাঁই কৰিলে ছদিয়া খোৱা গোহাঁই কৰিলে আৰু মৰঙি খোৱা গোহাঁই কৰিলে তিনিটা প'ষ্ট ক্ৰিয়েট কৰিলে হুইচ আহোম কিং ডিট ফাৰ্ষ্ট এভাৰেজ চেঞ্চাছ ফাৰ্ষ্ট এভাৰেজ চেঞ্চাছ অৱ দ্য পপুলেশ্যন কোনজন আহোম ৰজাই প্ৰথমবাৰৰ বাবে জনসংখ্যাৰ লোকপ্ৰিয় কৰিছিলে আৰু ইয়াৰ উত্তৰ হ'ল চহুংমুং চুহুংমুঙে প্ৰথমবাৰৰ বাবে আহোম কি কয় পপুলেশ্যনৰ চেঞ্চাছ কৰিছিল বা গণনা কৰিছিলে হুৱেন ডিট ফাৰ্ষ্ট মহম্মদাৰ্ণ ইনভেচন অফ দ্য আহোম কিংডম টু প্লেচ আহোম ৰাজ্যত প্ৰথম মহম্মদন আক্ৰমণ কেতিয়া সংঘটিছিলে পোন্ধৰশ সাতাইছ চনত আহোমত পোন্ধৰশ সাতাইছ চনত প্ৰথম মহম্মদান আক্ৰমণ বা মুছলিমে এটেক হৈছিলে ছুহুংমুং ৱাজ দ্য আহোম কিং ডিউৰিং ফাৰ্ষ্ট মহম্মদান ইনভেছন ইন নাইনটিন ইন ছৰি ফিফটিন টুৱেণ্টি ছেভেন চুহুংমু ৱাজ দ্য আ আহোম কিং ডিউৰিং ফাৰ্ষ্ট মহম্মদ ইনভেছন ইন ফিফটিন হাণ্ড্ৰেড টুৱেণ্টি চেভেন বৰ উজিৰ বা গ্ৰেট উজিৰ ৱাজ দ্যা মুছলিম কামাণ্ডাৰ ডিউৰিং দ্য ফাৰ্ষ্ট মহম্মদান ইনভেছন আহোম ফ'ৰ্চেছ আণ্ডাৰ কনচেং বৰপাত্ৰ গোহাঁই কনচেং বৰপাত্ৰ গোহাঁইৰ আণ্ডাৰত আছিলে ডিফিটেড দ্য মহম্মদ এন ফৰ্ছ মহম্মদ এন ফ'ৰ্চক হৰুৱাইছিলে ঠিক আছে ছেকেণ্ড মহম্মদ এন ইনভেজন পোন্ধৰশ বত্ৰিছ চনত ফিফটিন হাণ্ড্ৰেড থাৰ্টি টুত ছেকেণ্ড মহম্মদ ইনভেজন আছিলে আৰু এই তুৰ্বক খাই লেট লৈছিলে তুৰ্বক খান চদিয়াখোৱা গোহাঁই ফ্ৰাচেংমুং কিল বা এনিমি ফ'ৰ্চ এই চদিয়াখোৱা গোহাঁই আছিলে সেই সময়ত ফ্ৰাছেং আৰু এই ফ্ৰাছেংমুঙক এই তুৰ্বক সৈন্যই তোমাৰ হত্যা কৰিছিলে বা তেওঁ মৃত্যু হৈছিলে তাৰপিছত ফ্ৰাচেংমুঙৰ ৱাইফ মূলা গভৰু বিখ্যাত মূলা গভৰু ফট এগেইনষ্ট তুৰ্বকেন দাইড টুৰ্বভকৰ এগেইনষ্টত প্ৰথম হাজবেণ্ড মৰিলে হাজবেণ্ড ফ্ৰাচেংমুং মৰিলে মৰাৰ পিছত হাজবেড ফ্ৰাচেংমুঙৰ ৱাইফ মূলা গভৰু যুদ্ধত মানে অৱতীৰ্ণ হৈছিলে আৰু তেওঁক তেখেতক ঢুকাইছিলে এই ফ্ৰাচেংমুং হ'ল শদিয়া খোৱা গোহাঁই প্ৰথম শদিয়া খোৱা গোহাঁই হুইচ আহোম কিং এনেক চুতীয়া কিংডম কোনজন আহোম ৰজাই চুতীয়া ৰাজ্য অধিক আক্ৰমণ কৰি অধিকাৰ কৰি ল'লে সংযুক্ত কৰিলে পিছত উত্তৰ হ'ল চহুমুং চহুমুং বহুত ইম্পৰ্টেণ্ট হয় চহুমুঙৰ লগত বহুত কথা আছে চব চহুমুঙে চুতীয়া ৰাজ্যক আক্ৰমণ কৰি নিজৰ লগত মানে সংযুক্ত বা লগ লগাই দিছিলে লাষ্ট চুতীয়া কিং নীতিপাল ৱাজ্কেল এই চুতীয়া ৰজাৰ একেবাৰে শেষৰজন হ'ল নীতিপাল এই নীতিপালক আহোম ফৰ্চে হত্যা কৰিছিলে কুইন্স্বাধীনী কুইন স্বাধিনী ৰাণী হাদিনী নীতিপালৰ ৱাইফ আছিল তেখেতে ছুইচাইড কৰিছিলে নিজকে পাহাৰৰ ওপৰৰ পৰা চন্দ চন্দনগিৰি হিলৰ ওপৰৰ পৰা তেওঁ নিজেই পৰি আত্মহত্যা কৰিছিলে ফিফটিন হাণ্ড্ৰেড টুৱেণ্টি ফ'ৰত আৰু তাৰপিছতেই চুতীয়াসকলৰ ঠাই আহোমে অধিকাৰ কৰিছিলে আৰু চদিয়োহাঁই কনচেপ্ট তাৰপিছৰ পৰা আহিছে প্ৰথম আহোম আৰু কছাৰীৰে চাওক এই চুহুমুঙৰ সময়তে প্ৰথম আহোম আৰু কছাৰী যুদ্ধ হৈছিলে পোন্ধৰশ ছাব্বিছ চনত নেম দ্য কছাৰী ৰজা হু ৱাজ প্লেছ ইন দ্য থ্ৰোন এজ এ টিবিটৰি কিং বাই চুহুংমুং আফটাৰ ডিফিটিং দ্য কছাৰীজ ইন দ্য আহোম কছাৰী ৱাৰ অফ ফিফটিন হাণ্ড্ৰেড থাৰ্টি ওৱান পোন্ধৰশ একত্ৰিছ চনৰ আহোম কছাৰী যুদ্ধত কছাৰীসকলক পৰাস্ত কৰি চহুংমুঙে উপ ৰজা হিচাপে সিংহাসনত ৰখা কছাৰী ৰজাজনৰ নাম কি উত্তৰ ডেটছুং কছাৰীসকলক পৰাস্ত কৰাৰ পিছত চুহুমুঙে ডেটছুং বোলা এজনক ৰজা পাতিছিলে টিবিটৰি কিং পাতিছিলে ৰিখভান কি হোৱাট ইজ ৰিখভান ৰেগবান হ'ল এটা আহোম ছেৰেমণী গান নহয় ডান্স নহয় ডায়েটি নহয় আহোম চেৰেমণী হয় ৰেগভান চিৰিমণি কি হৈছে বা দ্য ভিক্টৰি অভাৰ চুতীয়াছ ৱাজ চেলিব্ৰেটেড বাই দ্য আহোম কিং বাই পাৰফৰ্মিং ৰেখবান চেৰিমণি ৰেগবান হ'ল এটা উৎসৱ চহুমৰ নেতৃত্বত যেতিয়া চুতীয়াসকলক পৰাস্ত কৰিলে চুতীয়াসকলক পৰাস্ত কৰাৰ পিছত চুতীয়াসকলৰ বিৰুদ্ধে যি বিজয় সাব্যস্ত কৰিলে সেই বিজয় সাব্যস্ত ফূৰ্তি বা সেই বিজয় উৎসৱ মনাবলৈ তেওঁলোকে এটা উৎসৱ পাতিছিল আৰু এই উৎসৱটোৱেই হ'ল ৰিগভান্স চেৰেমনী হ'ব ৰিগ ৰিভাইভ ভান বা লাইভ ৰিগভান ৰিভাইভিং অফ লাইফ মানে জিকে যুদ্ধ জিকাৰ পিছত ফূৰ্তি আৰু ছ'ট ডান জেনেৰেলী এট দ্য ইনষ্টলেচন অফ এ নিউ কিং অ'ৰ এট টাইম অফ ডেঞ্জাৰৰ আফ্টাৰ এ ভিক্টৰী আফ্টাৰ এ ভিক্টৰী এই ৰিগভান চেৰেমনী চুতীয়াসকলক পৰাস্ত কৰাৰ পিছত তেওঁলোকে উদযাপন কৰিছিলে হু কিল চহুমুং চহুমুঙক কোনে হত্যা কৰিলে চুহুমুঙক এই ৰতিমেন বা ৰাতিমেন বোলা যেনে মোৰে ৰতিমেন ৰতিমেনে চহুমু হত্যা কৰিলে চুহুমুং চন চহুমু নিজৰ পুতেক চুকলাংমুং হাইটছ এ কনস্পাইৰেচি চুহুমুঙৰ পুতেক চুকলাংমুঙে নিজৰ বাপেকৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰি চহুমুঙক এই ৰতিমেনৰ হতুৱাই হত্যা কৰিলে কছাৰী ছাৰ্ভেণ্ট আছিলে হু এক্স কেভ এটেড গড়গাঁও টেংক গড়গাঁৱৰ পুখুৰী কোনে খনন কৰিছিলে গড়গাঁৱৰ পুখুৰীত চুকলাংমুঙে কৰিছিলে কোনে কৰিছিলে চুকলাংমুং চুকলাংমুঙে ইয়াৰ লগতে নগা আলিও বনাইছিলে আৰু এমবেংমেন এট কাঁহী কুচি এন চাঙিনীমুখ চাঙিনীমুখ আৰু কাঁহীকুছিৰ যি গড় বনাইছিলে এমবেংমেন এই বান্ধ বনাইছিলে এইবোৰো চুকলেং মোঙৰ হয় চুকলাংমুং চুৰে স্মাৰ্ক বাই ফাৰ্ষ্ট আহোম কোচৰ এই চুকলেং মোঙৰ সময়টো আৰু এটা কাৰণে ইম্পৰ্টেণ্ট হয় এই ফাৰ্ষ্ট আহোম কোচ আহোমাৰ কোচসকলৰ আহোমাৰ কোচসকলৰ মাজত এই চুকলংমোঙৰ সময়তে যুদ্ধ প্ৰথমবাৰৰ যুদ্ধ হৈছিলে চনটো হ'ল ফিফটিন ফৰ্টি ছিক্স আহোম আৰু আহোম আৰু কোচৰ প্ৰথম যুদ্ধ লাগিছিলে এই আহোমৰ ৰজা তেতিয়া শুকলেংমুং আছিল আৰু চনটো হ'ল পোন্ধৰশ ছয়চল্লিছ চন ফিফটিন ফৰ্টি চিক্স তাৰ পিছত চাব ডিউৰিং হুজ ৰেইন গোহাঁই কমল আলী কনষ্ট্ৰাক্টেড এই গোহাঁই কমল আলি কাৰ ৰ কাৰ ৰাজত্বৰ সময়ত নিৰ্মাণ কৰা হৈছিলে উত্তৰ নৰনায়ন এইটো আহোমৰ ৰিলেটেড নহয় দেই এইটো কোচ ৰজা নৰনায়ণৰ ৰিলেটেড হয় এইটো মনত ৰাখিব গোহাঁই কমলালি এই নৰনাৰায়ণৰ সময়ত বনোৱাইছিলে আৰু নৰনায়ণৰ ভাইক গোহাঁই কমল বুলি এজন আছিলে সেই গোহাঁই কমলে বনাইছিলে সেইকাৰণে গোহাঁই কমলালি হ'লগৈ আৰু এই ৰাস্তাটো কোচবিহাৰৰ পৰা নাৰায়ণপুৰলৈকে আছে বহুত ডাঙৰ ৰাস্তা কোচবিহাৰৰ পৰা নাৰায়ণপুৰলৈকে আছে পাছৰ প্ৰশ্ন হু ৱাজ পপুলাৰলি নৌন এজ খৰা ৰজা বা অ'ৰ লেম ৰজা এই খৰা ৰজা বুলি কোনজন আহোম ৰজাক জনা গৈছিলে উত্তৰ হ'ল চুখাম্ফা চুখাম্ফাক খৰা ৰজা বুলি জনা গৈছিলে খৰা ৰজা মানে ভৰি খৰা আছিলে ঘৰৰ কথা হি ৱাজ কণ্টেম্পৰী অফ কোচ ৰজা এই চব এই খৰা ৰজা বা চুখাংফা চুখাংফা এই নৰনাইনৰ সময়ক আছিলে পাছৰ প্ৰশ্ন হুৱেন দি তৃতীয় অফ মাজুলী চান এই মাজুলী তৃতীয় কিমান চনত স্বাক্ষৰত হৈছিলে মাজুলী চিটি মাজুলী ত্ৰিটি পোন্ধৰশ তেষষ্ঠি চনত ফিফটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰী এইটো চান ফিফটিন ছিক্সটি থ্ৰিত এইটো কাৰ মাজত হৈছে চাব মাজুলী চুক্তি আহোম ভাৰ্চেছ কোচ আহোমৰ কোচসকলৰ মাজত হৈছিলে আহোমৰ ৰজা আছিলে সুখাম্ফ আৰু কোচৰ ৰজা আছিলে নৰনাৰায়ণ এজ পাৰ দ্য টাৰ্মছ অফ দ্য ট্ৰিটি দ্য আহোমছ হেড টু একনলজি দ্য চোচেৰিটি অফ কোচেছ আচলতে এই যুদ্ধখনত যুদ্ধ হৈছিলে যুদ্ধৰ পাছত আহোমসকল হাৰিছিলে আহোমসকল হৰাৰ কাৰণে এই চুক্তিখন হৈছিলে আৰু আহোমসকলে এই কোচসকলৰ প্ৰভুত্ব মানি লৈছিলে আহোম ডিফিটেড বাই কোচেছ ইন দ্য বেটেল ফৰ্ট এট দ্য মাউন্ট অফ দিশু এই দিশো নদীৰ মুখত যি যুদ্ধ হৈছিলে সেই যুদ্ধত আহোমসকল পৰাস্ত হৈছিলে এণ্ড হান্দিয়া ৰিভাৰ ইন ফিফটিন ছিক্সটি টু এই দিখৌ ৰিভাৰ আৰু হাণ্ডিয়া ৰিভাৰৰ ওচৰৰ যি মুখত যি যুদ্ধ হৈছিলে সেই যুদ্ধত আহোমসকলে কোচৰ হাতত পৰাজয় স্বীকাৰ কৰিছিলে আৰু সেই যুদ্ধৰ পৰা পৰাজয় হোৱাৰ পিছতে আহোমৰ যিজন ৰজা চুখামফা চুখামফা চৰাই খুঙলৈ পলাই গৈছিলে চৰাই খুঙলৈ পলাই যোৱা ৰজাজনৰ নাম কি হ'ল তেতিয়াহ'লে চুখামফা চ' আগে আনুষংগিক লগতে এক্সট্ৰা ইনফৰমেশ্যনবোৰ এইখিনি চি এক্সট্ৰা ইনফৰমেশ্যনবোৰৰ ভিতৰৰ পৰাও কুৱেশ্যন আহিব পাৰে এনেকৈ আহিব পাৰে ধৰি লওক এই তৃতীয় মাজুলীৰ চাইন তৃতীয় মাজুলী কাৰকাৰ মাজত হৈছিলে এয়া মই এতিয়া প্ৰশ্নটো দিছোঁ যে কিমান চনত স্বাক্ষৰিত প্ৰশ্ন চনটো দিছোঁ বাট বেলেগ প্ৰশ্ন আহি যাব পাৰে কাৰকাৰ মাজত হৈছিলে কাৰকাৰ মাজুলী বুলিলে আহোমৰ মাজত হ'ব পাৰে আৰু সুধি দিব পাৰে কোন আহোম ৰজা আৰু কোন কোচ ৰজাৰ মাজত হৈছিলে তেতিয়া নাম সুধি দিলে চুখাম্প নৰণাইন আহিব এনেকুৱা ধৰণৰ কথা বা এই তৃতীয় মাজুলীৰ কি কাৰণে তাৰ আগত হোৱা যুদ্ধ দুখন হ'ল এই দি কি কয় দিখৌৰ নদীৰ মুখৰ যুদ্ধ আৰু হান্দি আৰি ভাৰৰ যুদ্ধ এই দুখন আৰু এই যুদ্ধৰ ঠাৰিয়েই চুখাম্পা চৰাইখুঙলৈ পলাই গৈছিলে পাছৰ প্ৰশ্ন হুইচ ৰিজন ৱাজ এডমিনিষ্ট্ৰেড বাই হলাল গোহাঁই এই হলাল গোহাঁই নামৰ মানুহজনে কোনটো ঠাই এডমিনিষ্ট্ৰেড কৰিছিলে বা পৰিচালিত পৰিচালনা কৰিছিলে দৰং ৰিজন দৰং ঠাইতো তেওঁ পৰিচালনা কৰিছিলে পাছৰ প্ৰশ্ন হোৱাট ইজ দ্য আহোম নেম অৱ প্ৰতাপ সিংহা এই প্ৰতাপ সিংহৰ আহোম ৰজাৰ আহোম নামটো কি প্ৰতাপ সিংহৰ আহোম নামটো হ'ল ছুছেন ফা ছুচেনফা আদা আৰু প্ৰতাপ সিংহৰ আন কিছুমান নাম আছে সেই আদাৰ নাম কিছুমান বেলেগ বেলেগ নামবোৰ হ'ল ছুচেংফা প্ৰতাপ সিংহ বুঢ়া ৰজা বুদ্ধি স্বৰ্গনাৰায়ণ আৰু গজপতি গজপতি মানে হাতী ভাল পাইছিলে সেইকাৰণে গজপতি বুদ্ধি স্বৰ্গ নাৰায়ণ বুলি ক'লে তেওঁ মানে বুদ্ধিত ভাল আছিলে বহুত জ্ঞানী আছিলে বুঢ়া ৰজা মানে তেওঁৰ বয়সস্থ ৰজা আছিলে আৰু চুচেংফাটো আহোম নাম হয় প্ৰতাপ সিংহ হিন্দু নাম হয় এন অ'ভাৰ অল চেন্সাছ অন মডাৰ্ণ লাইনছ ৱাজ ফাৰ্ষ্ট এটেম্পটেড বাই হুইচ আহোম কিমি এইটো এটা ইণ্টাৰেষ্টিং প্ৰশ্ন মন কৰিব আধুনিক পদ্ধতিত সামগ্ৰিক লোকপিয়ল প্ৰথম কোনজন আহোম ৰজাই চেষ্টা কৰিছিল ইয়াৰ উত্তৰ হ'ল প্ৰতাপসিংহ ইয়াতে দিছে আধুনিক পদ্ধতি মডাৰ্ণ আধুনিক পদ্ধতিত বুলি কোৱা কাৰণে এই প্ৰতাপসিংহৰ নাম হৈছে আহিছে কিন্তু যদি ফাৰ্ষ্ট চেঞ্চাছৰ কথা উলিয়াও হয় ফাৰ্ষ্ট চেঞ্চাছ বোলে চুহুংমুং আৰু আধুনিক পদ্ধতিত প্ৰথমবাৰৰ কৰা মানুহজনহে হ'ল প্ৰতাপসিংহ এনচাৰ প্ৰতাপসিংহ এয়া অভাৰ অল চেঞ্চাছ অন মডাৰ্ণ লাইন ৱাজ ফাৰ্ষ্ট এটেম্পটেড বাই প্ৰতাপিংহ ইন ছেভেণ্টিন চেঞ্চুৰী বাট ফাৰ্ষ্ট চেঞ্চাছ কমেন্স বাই ছুহুমুং প্ৰথম চেঞ্চাছটো ছুহুমুঙে কৰিছিলে নেক্সট হ'বা ডিউৰিং হুজ ৰিন আছামিজ ৱাজ এডপ্টেড এজ দ্য অফিচিয়েল লেংগুৱেজ কাৰ ৰাজত্ব কালত অসমীয়াক চৰকাৰী ভাষা হিচাপে গ্ৰহণ কৰা হৈছিলে এই প্ৰতাপসিংহৰ সময়তে প্ৰতাপসিংহৰ ৰাজত্বৰ সময়তে বা তেখেতৰ সময়তে অসমীয়াক চৰকাৰী ভাষা বা ৰাজহুৱা ভাষা হিচাপে গ্ৰহণ কৰা হৈছিলে দ্য প'ষ্ট বৰবৰ ৱাজ ক্ৰিয়েটেড বা এই বৰবৰুৱা নামৰ প'ষ্টটো কোনে ক্ৰিয়েট কৰিছিলে বৰবৰুৱা প'ষ্ট ক্ৰিয়েট কৰাজন হ'ল প্ৰতাপসিঙ প্ৰতাপসিঙাই বৰবৰুৱাৰ প'ষ্টটো ক্ৰিয়েট কৰিছিলে তাৰপাছত ফাৰ্ষ্ট বৰবৰুৱা প্ৰথম বৰবোৰাখন প্ৰথম বৰবৰুৱা হ'ল মোমাই তামুলী বৰবৰুৱা মোমাই তামুলী বৰবৰুৱা ৱাজ এণ্ট্ৰাষ্টেড উইথ দ্য এডমিনিষ্ট্ৰেশ্যন অফ দ্য টেৰিটৰী ইষ্ট অৱ কলিয়াবৰ প্ৰথম বৰবৰুৱা এজন হ'ল মোমাই তামুলী বৰবৰুৱা তেওঁক কলিয়াবৰৰ পূব দিশৰ ভূখণ্ডৰ প্ৰশাসনৰ দায়িত্ব অৰ্পণ কৰা হৈছিলে প্ৰতাপ সিংহো অলছ' ক্ৰিয়েটেড বৰফুকন এই প্ৰতাপ সিংহই বৰবৰুৱাৰ লগতে বৰফুকন আমাৰ আন এটা পষ্টো ক্ৰিয়েট কৰিছিলে বৰফুকন আৰু বৰবৰুৱা এই দুটা প্ৰতাপ সিংহে ক্ৰিয়েট কৰিছিলে ফাৰ্ষ্ট প্ৰথমজন বৰফুকন হ'ল লানি পানীচিয়া প্ৰথম বৰফুকনজন হ'ল লানি পানীচিয়া আৰু প্ৰথম বৰবৰুৱাজন হ'ল মোমাইতামুলী বৰবৰুৱা এতিয়া বৰফুকনটো চাওঁ ফাৰ্ষ্ট বৰফুকন লানি পানীচিয়া হি গভৰ্ণ দ্য টেৰিটৰিজ ৱেষ্ট অফ কোৱালিঅৰ প্ৰতাপসিংহই বৰফুকন পট্টুও সৃষ্টি কৰিছিল প্ৰথম বৰফুকন হ'ল লানিপানিচিয়া কলিয়াবৰৰ পশ্চিমে থকা ভূখণ্ড তেওঁ শাসন কৰিছিলে ইয়াত প্ৰশ্ন সুধি আগৰটোত প্ৰশ্ন প্ৰথম বৰবৰুৱাজনৰ নাম সুধিব পাৰে বা বৰবৰুৱা প'ষ্টটো কোনে ক্ৰিয়েট কৰিছে সুধিব পাৰে বা বৰফুকন প'ষ্টটো কোনে ক্ৰিয়েট কৰিছে প্ৰথম বৰফুকন বৰফুকন কোন হয় বা বৰবৰুৱাই কোন ঠাই এডমিনিষ্ট্ৰেট কৰে বা পৰিচালনা কৰে বা বৰফুকনে কোন ঠাই পৰিচালনা কৰে এইবোৰ বহুত প্ৰশ্ন সুধিব পাৰে ছয় সাতটা প্ৰশ্ন ইয়াতে ওলাই আছে কিন্তু পইচা এটা প্ৰশ্নৰ সামৰি একেলগতে এক্সপ্লেনেশ্যন উইথ দি থোৱা আছে এটা প্ৰশ্নতে নেক্সটটো হু ইণ্ট্ৰডিছ পাইক ছিষ্টেম এই পাইক ব্যৱস্থাটো কোনে প্ৰৱৰ্তন কৰিছিলে পাইক ছিষ্টেম মমাই তামুলী বৰবৰুৱাই কৰিছিলে কোনে কৰিছিলে মমাই তামুলী বৰবৰুৱা চাব পাইক ছিষ্টেম ৱাজ ইমপ্লিমেণ্টেড বাই মমাই তামুলী বৰবৰুৱা আণ্ডাৰ দ্য পেট্ৰনেজ অফ কিং প্ৰতাপ সিংহ ইমপ্লিমেণ্ট কৰা বা কাৰ্যকৰী কৰা মানুহজন হ'ল প্ৰৱৰ্তন কৰা মানুহজন হ'ল মোমাই তামুলী বৰবোৰ আণ্ডাৰ দ্য পেটুনেজ অফ কিং প্ৰতাপসিং প্ৰতাপসিং ৰজাৰ সময়ত তেওঁৰ পৃষ্ঠপোষকতাত মোমাই তামুলী বৰবোৰে পাইক ব্যৱস্থা মানে প্ৰৱৰ্তন কৰিছিল বা ৰূপায়ণ কৰিছিলে পাইক ই যে ছিষ্টেম পাইকটো এনেকুৱা এটা ছিষ্টেম হুৱেৰ অল এডাল্ট পপুলেশ্যন য'ত গোটেই বয়সস্থ বা বাপ্ত বয়স্ক মানুহখিনি ইন এ ষ্টেট ষ্টেটখনৰ হুৱেৰ লাইবল টু ৰেণ্ডাৰ ছাৰ্ভিচ টু দ্য ষ্টেট এজ লেবাৰছ এণ্ড ছ'লজাৰ্ছ ষ্টেটৰ গোটেই মানুহখিনিয়ে কি কৰিবলগীয়া হৈছিলে ৰা ৰজাৰ ঘৰত শ্ৰমিক আৰু সৈনিক হিচাপে সেৱা আগবঢ়াবলৈ দায়বদ্ধ আছিলে নভেলছ পিষ্ট এণ্ড পাৰ্চনছ অফ দ্য হাই কাষ্ট এণ্ড দ'জ এংগেজ ইন ৰিপ্লেছেবল অকুপেচন আৰ একচেপ্টেড ফ্ৰম পাইকছ কিছুমান মানুহ পাইকৰ পৰা আঁতৰত আছিলে বা পাইক তেওঁলোকে পাইকৰ পৰা ৰেহাই দিয়া হৈছিলে এইবোৰ হ'ল উচ্চ জাতিৰ সম্ভ্ৰান্ত পুৰোহিত আৰু প্ৰতিস্থাপনযোগ্য বৃত্তিত লিপ্ত হোৱাসকলক পাইকৰ পৰা ৰেহাই দিয়া হৈছিলে গতিকে পাইক ব্যৱস্থা পাইক ব্যৱস্থা চিষ্টেমটো ইণ্ট্ৰডিউচ কৰা বা ইমপ্লিমেণ্ট কৰা মানুহজন হ'ল মোমাই তামুলী বৰবৰুৱা বা কোন প্ৰশ্ন এতিয়া দুটা আহিব পাৰে যে মোমাই তামুলী পাইক ছিষ্টেম কোনে ইমপ্লিমেণ্ট কৰিছিলে কোনে ইমপ্লিমেণ্ট কৰিছে বুলি সুধিলে মোমাই তামুলী বৰবৰুৱা হ'ব আৰু এটা সুধিছে পাইক ছিষ্টেম কোন ৰজাৰ দিনত সুধিছিলে কোন ৰজা বুলি ক'লে প্ৰতাপ সিংহ হ'ব পিছৰ প্ৰশ্ন হাউ মেনী পাইকছ কণ্টেণ্ট ইন এ গোট এটা গোটত কিমানজন পাইক থাকে এটা গোটত তোমাৰ চাৰিজন পাইক পাইক থাকে চাৰিজন পাইক লগাই এটা গোট হয় চাবা তাৰপিছত বৰুৱা বৰা আঁচৰি এই বৰা বুলি যিজন বিষয় থাকে বিষয়া হয় বা অফিচিয়াৰ তেখেতৰ আণ্ডাৰত বিছজন পাইক হয় বিছজন পাইক লগ লগাই এজন বৰা হয় বা বৰাৰ তলত বিশজন পাইক থাকে তেনেকৈ শইকীয়াৰ তলত থাকে এশজন পাইক হাজৰিকাৰ তলত থাকে এহেজাৰ পাইক ৰাজঘৰৰ তলত থাকে তিনি হাজাৰ পাইক আৰু ফুকনৰ তলত থাকে ছহেজাৰ পাইক তাৰপৰা চাওঁ ডিউৰিং দ্য ৰেইন অফ হুইচ আহোম কিং দ্য মেম্বাৰ্ছ অফ এ পাইক গোট ৱাজ ৰেডিউজ কোনজন আহোম ৰজাৰ ৰাজতাকালত এটা পায়েক গোটৰ সদস্য তিনিলৈ হ্ৰাস পাইছিলে আমি অলপ আগৰতো প্ৰশ্নটো গ'ল যে পায়েক গোটেই চাৰিটা থাকে কিন্তু এজন ৰজাৰ সময়ত ই চাৰিজনৰ পৰা তিনিজনলৈ কৰা হৈছিলে আৰু সেইজন হ'ল ৰাজেশ্বৰ সিংহ ৰাজেশ্বৰ সিংহৰ সময়ত পায়েকৰ সদস্যৰ সংখ্যা চাৰিৰ পৰা তিনিলৈ অনা হৈছিলে এটা কমাই অনা হৈছিলে হুৱেণ্ডিত মোগল ফাৰ্ষ্ট এটেক আহোম কিংডম মোগলে প্ৰথম কেতিয়া আহোম ৰাইজলৈ আক্ৰমণ কৰিছিলে মোগলে প্ৰথম আহোম ৰাজ্য আক্ৰমণ কৰিছিলে ষোল্লশ পোন্ধৰ চনত ছিক্সটিন হাণ্ড্ৰেড পোন্ধৰত প্ৰথম আক্ৰমণ কৰিছিলে ফেজটো মন ৰাখিব এইটো ইণ্টাৰেষ্টিং হয় ইম্পৰ্টেণ্ট হয় প্ৰথম মুছলিম ইনভেছন ইন আছাম ফাৰ্ষ্ট মুছলিম ইনভিশ্যন ইন আছাম প্ৰথম মুছলমান আক্ৰমণ হৈছিলে বাৰশ ছয়ত বাৰশ ছয়ত প্ৰথম মুছলিম আক্ৰমণ তাৰপৰা চাব প্ৰথম মুছলিমে আহোমক আক্ৰমণ আহোমক আক্ৰমণ মুছলিমে প্ৰথম কৈছিলে পোন্ধৰশ সাতাইছ ফিফটিন টুৱেণ্টি চেভেনত তাৰ পৰা মোগল আহে মোগলে আকৌ আহোম আক্ৰমণ কৰিছে আহোমক প্ৰথম মোগলৰ আক্ৰমণ হ'ল ছিক্সটিন হাণ্ড্ৰেড ফিফটিন এই তিনিটা আচন বেলেগ বেলেগ তিনিটা আমনত ৰাখিব প্ৰথমটো হ'ল মুছলমানে অসম মুছলমানে অসম মুছলমানে অসম বাৰশ ছয়ত দ্বিতীয়টো হ'ল মুছলমানে আহোম মুছলমানে আহোমক পোন্ধৰশ সাতাইছত তৃতীয়টো হ'ল মোগল মোগলে আহোমক ষোল্লশ পোন্ধৰ চনত তাৰপিছৰ প্ৰশ্ন ফাৰ্ষ্ট আহোম মোগলীয়া ফাৰ্ষ্ট আহোম মোগল ৱাৰ টু প্লেচ এট হুইচ প্লেচ কোন ঠাইত প্ৰথম আহোম আৰু মোগলৰ যুদ্ধ হৈছিলে মাউত ভৰালী ভৰলে নদীৰ মুখত হৈছিলে এই চনটো হ'ল ষোল্লশ পোন্ধৰ চনত আহোম আৰু মোগলৰ প্ৰথম যধা চনটো হ'ল ষোল্লশ পোন্ধৰ চন আৰু ঠাইটো হ'ল ভৰলেই নদীৰ মুখত হুৱেন দি তৃতীয় পাছোৰ আলি চাইনী ওখৰ আলি চুক্তি কিমান চনত চাইন হৈছিলে ওখৰ আলি চুক্তিখন হৈছিলে ষোল্লশ ঊন ঊনচল্লিছ চনত ছিক্সটিন থাৰ্টি নাইন ছিক্সটিন থাৰ্টি নাইন এডিত অখৰ আলি যু কি কয় অখৰ আলি চুক্তিখন স্বাক্ষৰিত হৈছিলে আৰু চাব আহোম ভাৰ্চেছ মোগল চাইন অশ্ৰয়ৰ তিথি এই অকৰৰ আলিৰ চুক্তিখন আহোম আৰু মোগলৰ মাজত হৈছিলে ইন ফেব্ৰুৱাৰী নাইনটিন ছিক্সটিনাইন নাই ছিক্সটিন হাণ্ড্ৰেড থাৰ্টি নাইন ছিক্সটিন হাণ্ড্ৰেড থাৰ্টি নাইনৰ ষোল্লশ ঊনচল্লিছ চনত চনৰ ফেব্ৰুৱাৰী মাহত কলিয়াবৰত আহোম আৰু মোগলৰ মাজত এই চুক্তিখন হৈছিলে আহোম আৰু মোগলে ষোল্লশ ঊনচল্লিছ চনত ফেব্ৰুৱাৰী মাহত কলিয়াবৰত অকুৰৰ আলিৰ চুক্তি স্বাক্ষৰিত কৰিছিলে বৰনদী নৰ্থ বেংক অৱ ব্ৰহ্মপুত্ৰৰ অসোৰৰ আলি চাউথ বেংক অৱ ব্ৰহ্মপুত্ৰ ৱাৰ ফিক্স এজ দ্য বাউণ্ডাৰী বিটুইন আহোম এণ্ড মোগল বৰ্ণদী ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ উত্তৰ পাৰত বৰ্ণদী আৰু অখুৰৰ আলী ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰত হিচাপে সীমালৈ আহোমৰ মোগলৰ মাজত সীমা নিৰ্ধাৰণ কৰা হৈছিলে পাছৰ প্ৰশ্ন হু ৱাজ নৌন এজ ভগা ৰজা ভগা ৰজা বুলি কাক জনা যায় ভগা ৰজা কোন হয় তো ভগা ৰজা হ'ল ভগা ৰজা বুলি দিছে ভগা ৰজা হ'ল চোৰাম ফা চোৰামফা ইয়াত চোৰামফাক ভগা ৰজা বুলি কয় এই চোৰামফাক ভগা ৰজা কৰে আৰু এটা আছে ভগনীয়া ৰজা ভগা ৰজাও বেলেগ হয় ভগনীয়া ৰজাও বোলে হয় ভগনীয়া ৰজা হ'ল জয়ধ সিংহ ভগনীয়া ৰজা বুলি ক'লে জয়ধ সিংহ বা চোতামালা আৰু ভগা ৰজা বুলি ক'লে চোৰামফা ডিফাৰেঞ্চ ডিউৰিং হুজ ৰেইন মোগল জেনেৰেল মিৰ্জুমলাই এটেক আছে কাৰ ৰাজত্ব কালত মোগল সেনাপতি মিৰ্জুম্লাই অসম আক্ৰমণ কৰিছিলে এই মোগল সেনাপতি মিৰ্জুম্লাই অসমত জয়ধ সিংহৰ সময়ত আক্ৰমণ কৰিছিলে যৌধ সিংহৰ সময়ত ষোল্লশ বাষষ্ঠি ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি টু মিৰ্জুমলা এণ্টাৰনেশম মিৰ্জুমলাই ষোল্লশ বাষষ্ঠি চনত মিৰ্জুমলাই অসমত প্ৰৱেশ কৰে যৌধ সিংহৰ ফ্লেটটো চৰাইদেউ এণ্ড দেন নামৰূপ যৌধসিংহই কি কৰিলে চৰাইদেউ আৰু তাৰপিছত নামৰূপলৈ পলায়ন কৰিছিলে আৰু সেই পলাই যোৱাৰ কাৰণে তেওঁৰ নাম ভগনী ৰজা পাইছিলে মিৰ্জুমলা ৱাজ দ্য জেনেৰেল অফ হেম্পৰ ঔৰংজেব মোগলৰ ঔৰংজেব মোগল ৰজা ঔৰংজেব ঔৰংজেবৰ জেনেৰেল আছিল এই মিৰ্জুম লাহ কিছু প্ৰশ্ন হুৱেন ডিড দ্য তৃতীয় অফ ঘিলাচাৰী ঘাট ছাইন ঘিলাচাৰী ঘাটৰ চুক্তি কিমান চনত স্বাক্ষৰিত হৈছিলে ঘিলাচাৰী ঘাটৰ চুক্তি বহুত ইম্পৰ্টেণ্ট হয় ছিক্সটিন ছিক্সটি থ্ৰী এনচাৰ হ'ব ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰী বাইছ জানুৱাৰী এইটো ইম্পৰ্টেণ্ট হয় আৰু এই ঘিলাচাৰী ঘাটৰ যুদ্ধ চুক্তিখন আহোম ভাৰ্চেছ মোগল আহোম আৰু মোগলৰ মাজত হৈছিলে অতনু গোহাঁই আহোমৰ ছাইডত আছিলে অতনু বৰগোহাঁই আৰু মোগলৰ ছাইডত আছিল দালিৰ খান এওঁলোকে চুক্তি কৰিছিলে ৰমণী গাভৰু এইবাৰ আহিলে চাওক ৰমণী গাভৰু মেৰিট টু ঔৰংজেব চন আজম চাহ অৰ আজম তাৰা এই যুদ্ধৰ পিছত যি চুক্তি হৈছিলে ঘিলাঝাৰী ঘাটৰ চুক্তি ঘিলাঝাৰী চু ঘাটৰ চুক্তিৰ এটা অংশ হিচাপে বা তাৰ নিয়ম কি কয় এটা প্ৰভিজন বা নিয়ম হিচাপে আহোমৰ নিজৰ আহোম ৰাজহুৱাৰ কন্যা ৰমণী গাভৰুক মোগললৈ দি দিছিল আৰু মোগ তাই তেখেতে গৈ মোগলৰ ঔৰংজেবৰ পুত্ৰ আজম শ্বাহ বা আজম তাৰৰ লগত বিয়া হৈছিলে আৰু লেটাৰ অন ৰি নেমেজ ৰাহ্মত বানু বেগম চাব এই ৰমণী গাভৰুৰ পিছলৈ নাম সলনি হ'ল ৰমণী গাভৰু গুচি ৰাহ্মত বানু বেগম হ'ল ৰমণী গাভৰু ঔৰংজেবৰ পুতেক আজম শ্বাহ বা আজম তাৰক বিয়া পাইছিল পাছলৈ ৰহমত বানু বেগম নামেৰে নামকৰণ কৰা হয় পাছৰ প্ৰশ্ন বেটেল অফ আলাবুক প্লেছ ইণ্ডা ইয়েৰ আলাবৰি যুদ্ধ কিমানজন হৈছিল আলাবুৰি যুদ্ধ হৈছিলে ছিক্সটিন ছিক্সটি নাইনত ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি নাইন এই প্ৰতিখন যুদ্ধৰ চনবোৰ চাব লগতে যুদ্ধ কাৰ কাৰ মাজত আছিলে এইটো ইম্পৰ্টেণ্ট নহয় এই যুদ্ধ দুই এখন সুধিবই পাৰে বেটেল অফ আলাবৈ টু প্লেচ ইন ছিক্সটিন ছিক্সটি নাইনত এতিয়া আলাবৈ চাওক ডেউৰিং চক্ৰধৰ সিংহ শ্ৰেণী আলাবৈ যুদ্ধ আলাবৈৰ যিখন চুক্তি হৈছিলে এই আলাবৈ চুক্তিখন ছিক্সটিন ছিক্সটি নাইনত হৈছিলে বা ছৰি আলাবৈ যিখন যুদ্ধ হৈছিলে আলাবৈ যুদ্ধ ছিক্সটিন ছিক্সটি নাইনত আছিলে আৰু এই ছিক্সটিন ছিক্সটি নাইনত আহোমৰ ৰজা আছিলে চকধধৰ সিংহ চকধৰ সিংহ ৰজা আছিলে চকধধৰ সিংহ বা চুপুং মু আহোমৰ নাম হ'ল চুপুং মু মোগল জেনেৰেল ৰাম সিং ৱাজ চেন বাই ঔৰংগজেবী তেতিয়া এই ঔৰংজেৱীৰ ৰজা আছিলে ঔৰংগজেবে মোগলৰ জেনেৰেল ৰাম সিংহক আমাৰ ইয়ালৈ পঠাইছিলে আৰু সেই সময়ত আহোমৰ সেনাপতি আছিলে লাচিত বৰফুকন লাচিত বৰফুকন ৱাজ আহোম জেনেৰেল আৰু এই যুদ্ধখনত আলপাৰী যুদ্ধত আমাৰ পৰাস্ত হৈছিল অসমীয়া পৰাস্ত হৈছিলে প্ৰায় দহ হাজাৰ আহোম অন্য বা অসমীয়া অন্য ইয়াতে মৃত্যু ঘটিছিল এইটো ডাঙৰ মানে লোকচানৰ নেক্সট ডিউৰিং হুজ ৰেইন আহোম চুৱেৰ এবল টু মেক দেয়াৰ অ'ন কেনন কাৰ ৰাজত্ব কালত আহোমসকলে নিজৰ কামান নিজে কামান মানে বন্ধুক বা এই বৰটোপ কামান নিজে তৈয়াৰ কৰিবলৈ সক্ষম হৈছিলে উত্তৰ হ'ল উদয়দিত্য সিংহ এই উদয়াদিত্য সিংহৰ সময়তে আহোমসকলে নিজে নিজৰ বৰটোপ বা কেনন তৈয়াৰ কৰিবলৈ সক্ষম হৈছিলে উদয়াদিত্য সিংহ চাব আন এইয়া এই কামটো কোনে কৈছিলে এই বৰটোপ বা কামান নিৰ্মাণ কৰাৰ কামটো কৰিছিলে হোলাধৰা বৰুৱাই আণ্ডাৰ দ্য এচিষ্টেঞ্চ অফ চোলাধৰা বৰুৱা এই হোলা ধৰা বৰুৱাৰ নেতৃত্বত বা তেখেতৰ সহায়তে তেখেতৰ হেল্পতে ই কামাণ্ড তৈয়াৰ কৰা হৈছিলে পাঁচৰ প্ৰশ্ন বেটেল অফ চৰাইঘাট ৱাজ স্পট ডিউৰিং হজৰেইন শৰাইঘাটৰ যুদ্ধ কাৰ সময়ত হৈছিলে শৰাইঘাটৰ যুদ্ধ এই উদয়দিত্য সিংহৰ সময়তে হৈছিলে কাৰ সময়ত হৈছিলে উদয়দিত্য সিংহৰ সময়ত শৰাইঘাটৰ যুদ্ধ হৈছিলে ত' শৰাইঘাটৰ যুদ্ধ চাব বেটেল অফ চৰাইঘাট বা শৰাইঘাট ছিক্সটিন ছেভেণ্টি ওৱান ছিক্সটিন হাণ্ড্ৰেড ছেভেণ্টি ওৱানত হৈছিলে শৰাইঘাটৰ যুদ্ধ আহোমৰ সেনাপতি আছিলে লাচিত ব্ৰুকন আৰু মোগলৰ আছিলে ৰামসিংহ লাচিত ব্ৰহ্মুণৰ ৰামসিংহ হাদিৰা চৌকী অপজিট অফ গোৱালপাৰা বিকাম নিউ বাউণ্ডাৰী বিটুইন দ্য আহোম এণ্ড মোগল এই যুদ্ধৰ পাছতেই শৰাইঘাট যুদ্ধ হৈছিলে গোৱালপাৰাৰ বিপৰীত দিশত হাদিৰা চৌকী আহোম আৰু মোগলৰ মাজৰ নতুন বাউণ্ডাৰী হৈছিলে উদাদিত্য সিংহ ৱাজ পইজন টু ডেট বাই দেবেৰা তাৰপিছতে এই যুদ্ধৰ পিছতে আহোমৰ যিজন আছে উদাদিত্য সিংহ উদাদিত্য সিংহক দেবেৰা নামৰ এজনে বি ডি হত্যা কৰিছিলে তাৰপিছত সেই দেবেৰাই আৰু বেলেগ এজন ৰজাকো হত্যা কৰিছিলে এইজন হ'ল ৰামধচ দেবেৰা অলছ' কিল কিং ৰামধজ এতিয়া দেবেৰাই দুজনক হত্যা কৰিছিলে এজন হ'ল উদয়দিত্য সিংহ আনজন হ'ল ৰামধজ এই দুজনক দেবেৰাই হত্যা কৰিছিলে আৰু কোন ৰজাৰ সময়ত শৰাইঘাট যুদ্ধ হৈছিলে ৰজা উদয়াদিত্য সিংহ সেই সময়ত আহোমৰ সেনাপতি আছিলে লাচিত বৰফুন মোগলৰ আছিলে ৰামসিংহ হু ইজ দ্য শ্বৰ্টেষ্ট ৰুলিং কিং অফ আহোম আহোমসকলৰ আটাইকৈ কম দিন শাসন কৰা ৰজাজনৰ নাম কি উত্তৰ হ'ব চুহুং এই চুহুং বোলাজনে আটাইকৈ কম দিন শাসন কৰিছে মাত্ৰ একৈছ দিন শ্বৰ্টেজ উলিং কিং চুহুং হয় আৰু এই চুহুঙকো দেবেৰাই হত্যা কৰিলে দেবেৰাই চুহিঙকো হত্যা কৰিছিল পাছৰ প্ৰশ্ন হু ৱাজ নৌন এজ ল'ৰা ৰজা এই ল'ৰা ৰজা বুলি কোকাক জনাই গৈছিলে উত্তৰ পৰা চুলিকফা চুলি কফাক ল'ৰা ৰজা বুলি জনা গৈছিলে ল'ৰা ৰজা চাব ল'ৰা ৰজা বা চুলিকফা আৰু তেখেতৰ হিন্দু নাম হ'ল ৰত্নধ্বজ চৈধ্য বছৰীয়া মাইনৰ কিং আছিলে চৈধ্য বছৰীয়া নাবাগলীয়ক ৰজা লালুখোলা বৰফুকন বিকাম দ্য ডি ফেক্টৰিলা লালুখুলা বৰফুকনে বাস্তৱিক শাসক হৈ পৰিছিলে লালুখোলা বৰফুকন ৱাজ কিল্ড বাই ভটাইডেকা এই চাওক এই লালুকোলা বৰফুকনক আকৌ ভটাইডেকা নামৰ এজনে হত্যা কৰিলে ল'ৰা ৰাজা ৱাজ ডি প'ষ্ট বাই পিপল ল'ৰা ৰাজাক মানুহে পদস্থিত কৰিলে আৰু গদাপানী এচেণ্ডেড দ্য থ্ৰোন ইন ছিক্সটিন এইট্টি ওৱান ষোল্লশ একাশী চনত গদাপানীয়ে ৰাজপাট আৰোহণ কৰিলে গদাপানী বিলং টু হুইচকলেণ্ড গদাপানি কোনটো বংশৰ বা কোনটো ফয়ডৰ আছিলে গদাপানী তুংখুঙীয়া ফৰ আছিলে গদাপানী ৱাজ দ্য চান অফ কিং গোবৰ এই গোবৰ ৰজাৰ পুতেক আছিল গদাপানী আহোম নেম আছিলে চুপাতফা গদাপানীৰ আহোম নেম হ'ল চুপাটফা আৰু গদাপানীয়ে এই বৰকলা বৰকলা নামৰ ঠাইত নিজৰ ৰাজধানী পাতিছিলে কনষ্ট্ৰাক্টেড উমানন্দ টেম্পল এই গদাপানী উমানন্দ মন্দিৰ যে যি গুৱাহাটীত আছে ব্ৰহ্মপুত্ৰৰ মাজত সেই উমানন্দ মন্দিৰ তেওঁ বনাইছিলে পিকক আইলেণ্ড ময়ুৰ দ্বীপৰ ওপৰত উমানন্দ মন্দিৰ ধোধৰ আলী ধোধুৰ আলি বিখ্যাত ধূধৰ আলি ৱাজ বিল্ড ডিউৰিং গদাধৰ সিংহ ট্ৰেইন এই গদাধৰ সিংহই এই ধোধৰ আলি বনাইছিলে নিৰ্মাণ কৰাইছিলে পাছৰ প্ৰশ্ন হুৱেন ডিড দ্য বেটেল অফ ইটা ফট এই ইটাখলি যুদ্ধ কেইটা হৈছিলে ইটাখলী যুদ্ধ হৈছিলে ষোল্লশ বিয়াশী চনত ছিক্সটিন এইট্টি টুত হৈছিলে আৰু এইখন অলপ ইম্পৰ্টেণ্ট হয় এইকাৰণে যে লাষ্ট বেটল বিটুইন আহোম আৰু মোগল আহোম আৰু আহোম আৰু মোগলৰ মাজৰ একেবাৰে শেষৰ যুদ্ধখনেই হ'ল ইটাখলিৰ যুদ্ধ আৰু ইয়াত দিহিঙীয়া আলোন বৰবোৰা আছিলে আমাৰ আহোমৰ ছাইডত আৰু মানচাৰ খান আছিলে মোগলৰ ছাইডত ৰিভাৰ মানস আৰু মানস ৰিভাৰ এই মানস নদীখন আহোম ৰাজ্যৰ পশ্চিম সীমা হৈ থাকিল পাছৰ প্ৰশ্ন হ'ব হু এক্সকেপ হেডেড জয়সাগৰ টেংক এট ৰংপুৰ বিগেষ্ট টেংক অফ আছাম ৰংপুৰত জয়সাগৰ পুখুৰী কোনে খান্দিছিলে উত্তৰৰ পৰা ৰুদ্ৰসিংহই ই ৰুদ্ৰসিংহই জয়পুৰ ৰংপুৰত জয়সাগৰ পুখুৰী খন্দাইছিলে পাছৰ চাব ই ৰুদ্ৰসিংহে ৰুদ্ৰসিংহৰ বিষয়ে পৰিমি এতিয়া ৰুদ্ৰ লাই লাই নামেই ৰুদ্ৰসিংহ বা ৰুদ্ৰসিংহক লাই বুলি জনা যায় আৰু এটা নাম চুখৰাংফা লাই ৰুদ্ৰসিংহ চুখৰাংফাইবোৰ নাম হ'ল ৰুদ্ৰসিংহ মৰ্গ দ্য জেনিট অফ কালচাৰেল এণ্ড এডুকে কি কয় আৰ্কিটেকচাৰেল ডেভেলপমেণ্ট অফ আহোম পিৰিয়ড এই ৰুদ্ৰসিংহৰ ৰাজত্ব সময়তে তেওঁৰ ৰাজত্ব কালত আহোম যুগৰ সংস্কৃতি আৰু স্থাপত্য বিকাশৰ শিখৰত স্থাপত্য বিকাশৰ শিখৰত উপনীত হৈছিলে কালচাৰ আৰু আৰ্কিটেকচাৰৰ একদম চূড়ান্ত পৰ্যায়ত বা আটাইতকৈ বিকাশৰ শিখৰত ই ৰুদ্ৰসিংহৰ সময়তে পাইছিলগৈ আৰু তেখেতে জয়দৌল ৱাজ বিল্ড জয়দৌল নিৰ্মাণ কৰা হৈছিলে কনষ্ট্ৰাকশ্যন অফ কাৰেংঘৰ কাৰেংঘৰ কাৰেংঘৰৰ কনষ্ট্ৰাকশ্যন তেখেতৰ সময়তে আৰম্ভ হৈছিলে এইটো সাতটা মহলীয়া আছিলে কাৰেংঘৰ নিৰ্মাণ হয় চিফট এট হিজ কেপিটেল গড়গাঁৱত আৰম্ভ কৰি ৰুদ্ৰসিংহই তেওঁৰ কেপিটেল বা ৰাজধানী গড়গাঁৱৰ পৰা ৰংপুৰলৈ তুলি নিছিলে ৰাজধানী গড়গাঁৱক ৰংপুৰলৈ স্থানান্তৰ কৰিলে বিল খৰিকটীয়া এণ্ড মেটেকালি খৰিকটীয়া আৰু মেটেকালি নিৰ্মাণ কৰিছিলে ৰয়েল পেটনেঞ্চটো বিহু আমাৰ যি বিহু আছে সেই বিহুক ৰাজকীয় পৃষ্ঠপোষতা দিছিলে তাৰপিছত ৰুদ্ৰসিংহ ক্ৰিয়েটেড খেল ছিষ্টেম এটা খেল চিষ্টেম বুলি ছিষ্টেম আছে সেই খেল চিষ্টেমটো ৰুদ্ৰসিংহই তোমাৰ সৃষ্টি কৰিছিলে ৰুদ্ৰসিংহই বৈৰাগী নামৰ এক খেল ব্যৱস্থাৰ সৃষ্টি কৰিছিলে আৰু কনষ্ট্ৰাকটেড দা ৰংঘৰ ৰংঘৰ চাওক ৰংঘৰ দুটা আছে ৰংঘৰৰ মানে দুটা কৈছে নহয় এটা ৰংঘৰ বাঁহ এইটো বেম্বৰ উড বাঁহ আৰু কাঠেৰে ৰংঘৰ কোনে নিৰ্মাণ কৰে বুলি সোধে বাঁহ কাঠেৰে নি ৰংঘৰ নিৰ্মাণ কৰা যেন হ'ল ৰুদ্ৰসিংহ আৰু নৰ্মেলটো আমাৰ বেলেগে হৈছে বৰ্তমানে যিটো ৰংঘৰ সেইজন বেলেগ হয় বিল্ট নামডাং ষ্টন ব্ৰীজ নামডাঙৰ যি শিলৰ শাকো এই সোতৰশ তিনি চনৰ নামডাঙৰ শিলৰ শাকোখন এই ৰুদ্ৰসিংহই নিৰ্মাণ কৰা আৰু ৰুদ্ৰসিংহই ইয়াৰ পিছত কিছুমান প'ষ্ট সৃষ্টি কৰিছিলে বায়ন বৰুৱা গায়ন বৰুৱা হেনচোৱা বৰুৱা কুকুৰা চোৱা বৰুৱা ইত্যাদি বিভিন্ন পদৰ সৃষ্টি কৰিছিলে আৰু তেখেত শক্তিবাদৰ অনুগামী আছিল ফলোৱাৰ অফ শক্তিজিম ৰুদ্ৰসিংহই ইনভাইটেড ব্ৰাহ্মীণ কৃষ্ণাৰাম ব্ৰাহ্মীণ কৃষ্ণাৰাম ভট্টাচাৰ্য ৰুদ্ৰসিংহই ব্ৰাহ্মণ কৃষ্ণৰাম ভট্টাচাৰ্যক আমন্ত্ৰণ নিজৰ ৰাইজলৈ আমন্ত্ৰণ জনাই আনিছিলে আৰু ৰুদ্ৰসিংহ ক'ৰ্ট পইট ৱাজ কবিৰাজ চক্ৰৱী এই ৰুদ্ৰসিংহৰ ৰাজসভাৰ কবিগৰাকী হ'ল কবিৰাজ চক্ৰৱৰ্তী হাঁ কবিৰাজ চক্ৰৱৰ্তীৰ কিছুমান চাওঁ কবিৰাজ চক্ৰৱৰ্তী কি কি লিখিছিলে অভিজ্ঞানম শকুন্তলম অভিজ্ঞানম শকুন্তলম লিখিছিলে ব্ৰহ্ম বৈৱৰ্তপূৰাণ এই ব্ৰহ্ম বৈৱৰ্তপূৰণখন ট্ৰাঞ্চলেটেড বুকে বেলেগ ভাগৰ পৰা ট্ৰাঞ্চলেট কৰি আনিছে আৰু কম্প'জ ডামাৰ এখন ড্ৰামা বা নাটকখন অনুষ্ঠান কৰিছিল শংখচু বধকাব্য শংখ্ৰু বধকাব্য ব্ৰহ্ম বৈৱৰ্তপূৰাণ আৰু অভিজ্ঞানম শকুন্তলম এইবোৰ লিখিছিলে আমাৰ কবিৰাজ চক্ৰৱৰ্তীয়ে পাছৰ প্ৰশ্ন সু মেদ পৰ্বতীয়া গোসাঁই এজ ইনচাৰ এজ ইনচাৰ্জ অফ কামাখ্যা টেম্পুল কামাখ্যা টেম্পুলৰ ইনচাৰ্জ বা প্ৰভাৰী হিচাপে কাক কোনে ধৰি লওক পৰ্বতীয়া গোসাঁইক কোনে দায়িত্ব দিছিলে এইটো উত্তৰ হ'ল শিৱসিংহ এই শিৱসিংহই পৰ্বতীয়া গোঁসাই হিচাপে পৰ্বতীয়া গোঁসাইৰ কামাখ্যা মন্দিৰৰ দায়িত্ব দিছিলে প্ৰশ্ন চাব শিৱসিংহৰ ৱাই ফুলেশ্বৰী প্ৰথমগৰাকী ডাঙৰ আজি ফুলেশ্বৰী বৰৰজা নাম দিলে আৰু এজিম টাইটেল পৰমঠেশ্বৰী তেখেতক পৰমঠেশ্বৰী টাইটেল লৈ কি হৈছিলে তেওঁ ৰাজহাৰে চলি আছিলে শিৱসিংহই নিজেই ৰজাৰ পৰা আঁতৰি দিছিলে ৰজা আঁতৰি তেওঁৰ পত্নীক ৰজা পাতিছিলে আৰু প্ৰথমগৰাকী যিগৰাকী ৰাণীৰ ৰজা হৈছিলে তেখেত বৰ ৰজা নাম দিয়ে বৰৰজা নাম লৈ তেওঁ ফুলেশ্বৰীৰ নাম হৈছিল আছিলে বৰজা বুলি কয় ৰাণীৰ ৰজা হৈছিলে বৰ ৰজা আৰু তেখেতে কি কৈছিলে প্ৰথম অৰিজিনেল নাম ফুলমতী আছিলে তেখেতে চি এক্সকেপেটেড গৌৰী চাগৰ টেং তেখেতে গৌৰীসাগৰৰ পুখুৰী খন্দাইছিলে গৌৰীসাগৰ পুখুৰীটো কোনে খন্দাইছিলে এইগিলা ফুলেশ্বৰীয়ে তাৰপিছত ফুলেশ্বৰীৰ ছিষ্টাৰ দ্ৰৌপদী ফুলেশ্বৰী ভনীয়েকৰ নাম হ'ল দ্ৰুপদী আৰু দ্ৰৌপদী বৰ ৰজা হ'ল দ্ৰৌপদী মানে সেই শিৱসিংৰ পত্নীও আছিলে চি এজুম নেম অম্বিকা তেওঁ অম্বিকা নামটো ল'লে আৰু চি এক্সকেভেটেড শিৱসাগৰ টেঙেয়া সেয়া শিৱসাগৰৰ পুখুৰী খন্দাইছিলে দ্ৰৌপদী বা অম্বিকাই শিৱসাগৰ পুখুৰীটো দ্ৰৌপদী বা অম্বিকাই খন্দাইছিলে আৰু আগৰ যিটো তোমাৰ গৌৰীসাগৰ পুখুৰী আছিলে সেই গৌৰীসাগৰ পুখুৰীটো ফুলেশ্বৰীয়ে খণ্ডাইছিলে আৰু অম্বিকাই আৰু কি কৈছিলে অম্বিকাই শিৱদ'ল শিৱদৌল অম্বিকাই বনাইছিলে বিষ্ণুদৌল অম্বিকাই বনাইছিলে দেৱী দ'লো অম্বিকাই বনাইছিলে তেওঁলোকে কোনে বনাই চাওক এতিয়া প্ৰশ্ন আহে কেনেকৈ আহে কেতিয়াবা গৌৰসাগৰ পুখুৰী কোনে খন্দাইছিল এই গৌৰীসাগৰ পুখুৰীটো কোনে খন্দাইছিল বুলি যদি ডাইৰেক্ট আহে তেতিয়া পৰমেথৰে কি কয় পৰমেথৰেশ্বৰী হ'ব বা ইপিনে ফুলেশ্বৰী হ'ব আকৌ যদি সোধে যে শিৱসাগৰ পুখুৰী কোনে শিৱসাগৰ পুখুৰী কোনে বুলি ক'লে অম্বিকা কিন্তু আৰু এটা প্ৰশ্ন আহে যে গৌৰীসাগৰ পুখুৰী কোন ৰজাৰ দিনত ৰজা বুলি ক'লে শিৱসিংহৰ নাম ল'ব লাগিব আকৌ শিৱ শিৱসাগৰ পুখুৰী কোন ৰজাৰ দিনত বুলি যদি কওঁ তেতিয়াহ'লে আমি শিৱসিংহৰ নাম ল'ব লাগিব আৰু শিৱসিংহৰ তিনি নম্বৰ এগৰাকী বিয়া পাইছিলে তেওঁৰ সত্ৰৰ নাম হ'ল এনাদৰী বা সৰ্বেশ্বৰী সু বিল দৃঘেশ্বৰী টেম্পুল এই দীৰ্ঘেশ্বৰী টেম্পুলটো কোনে নিৰ্মাণ কৰিছিলে শিৱসিংহই দীৰ্ঘেশ্বৰী টেম্পল শিৱসিংহই নিৰ্মাণ কৰিছিলে তাৰপিছত চাব শিৱসিংহ হিমিলিটেট মোৱামৰীয়া মুৱামৰীয়া মহন্ত শিৱসিংহই মুৱামৰীয়া মহন্তক অপমান কৰিছিলে শিৱসিংহ স্কৰ্ট পদুৱা সুকুমাৰ বৰকাই এই সুকুমাৰ বৰকাত শিৱসিংহৰ দৰবাৰৰ কবি আছিল সুকুমাৰ বৰকাইত চাব সুকুমাৰ বৰকাইত শিৱসিং শিৱসিংহৰ ৰাজহাৰ কবি আছিলে সুকুমাৰ বৰকাই থ্ৰতে সুকুমাৰ বৰকাইঠে ৰ'ট এ ফেমাছ বুক অন এলিফেণ্ট হাতীৰ ওপৰত এখন ডাঙৰ মানে বিখ্যাত কিতাপ লিখিছিলে নামটো হস্তি বিদ্যাৰ্ণ ঠিক আছে হস্তি বিদ্যাৰ নভ বুলি এখন কিতাপ লিখিছিলে চুকুমাৰ বৰকেইটাই হাতীৰ বিষয়ক হস্তী বিদ্যানভ নামৰ এখন বিখ্যাত গ্ৰন্থ ৰচনা কৰিছিলে ইলোষ্ট্ৰেশ্যন ৱৰ্ক অফ হস্তি বিদ্যাৰ্ণ ৱাজ ডানভাই দিলবৰেণ দোচাই ইলোষ্ট্ৰেশ্যন মানে এই চিত্ৰশিল মানে শিল্পৰ কাম চিত্ৰ যেনে ছবি অঁকা সেনেকুৱা কাম সেই কামটো এই যিখন হস্তি বিদ্যান্ভৰ কিতাপ আছিলে সেই হস্তী বিদ্যান্ভৰ কিতাপখনৰ যিটো ছবিৰ কাম আছিলে সেই ছবিৰ কাম দিলবৰ আৰু দোচাই নামৰ দুজনে কৰিছিলে এটা প্ৰশ্ন আহে দেই যে হস্তি বিদ্যান্ভৰ কিতাপখন কোনে লিখিছিলে বুলি যদি কয় তেতিয়া হুকুমাৰ বৰকথাহে আকৌ সোধে হস্তি বিদ্যানৰভৰ কিতাপখনৰ ইলিষ্ট্ৰেচন বা চিত্ৰশিল্পৰ কাম কোনে কৰিছিলে বুলি লিখে তেতিয়া দিলবৰ আৰু দোচাই হ'ব জেমছ মিল দ্য ফাৰ্ষ্ট ইউৰোপিয়ান টু টুৰেড উইথ আছাম এৰাইভ ডিউৰিং শিৱসিংহ স্পীৰ চোৱা এই প্ৰথম ইউৰোপীয়ান আমাৰ অসমত বি বিজনেছ কৰিবলৈ অহা প্ৰথম ইউৰোপীয়ান হ'ল জেন্স মিল সেই জেন্স মিল আহিছিলে এই শিৱসিংহৰ সময়ত নেক্সট হু কনষ্ট্ৰাক্টেড দ্য ৰংঘৰ ইন দ্য প্ৰে ইন ইটছ প্ৰেজেণ্ট ফৰ্ম ৰংঘৰ ৰংঘৰ বৰ্তমানৰ ৰূপত কোনে নিৰ্মাণ কৰিছিলে বৰ্তমানৰ ৰূপত ৰংঘৰ প্ৰমতসিংহই নিৰ্মাণ কৰিছিলে কোনে প্ৰমত সিংহই চাব প্ৰমতসিংহ ৰিবিল্ট ৰংঘৰ এয়া প্ৰমতঃসিংহ ৰিবিল ৰংঘৰ ইন ইটছ প্ৰেজেণ্ট ফ্ৰেম ফৰ্ম প্ৰমত সিংহ ৰংঘৰ বৰ্তমানৰ ৰূপত পুনৰ নিৰ্মাণ কৰাইছিলোঁ মন কৰিব কনষ্ট্ৰাকশ্যন অফ ৰংঘৰ ৰংঘৰ নিৰ্মাণ বেম্বু আৰু উদ বাঁহ আৰু কাঠেৰে ৰুদ্ৰসিংহই নিৰ্মাণ কৰিছিলে বাঁহ আৰু কাঠৰ যিটো ৰংঘৰ সেইটো নিৰ্মাণ কৰিছিলে ৰুদ্ৰসিংহই আৰু বৰ্তমানৰ আমি যিটো ৰংঘৰ পাওঁ সেই ৰংঘৰটোৱে নিৰ্মাণ কৰিছিলে প্ৰমত সিংহই আচ্ছা আৰু প্ৰমত সিংহ আন কিছুমান গৈছিলে ৰুদ্ৰেশ্বৰ এণ্ড শুক্লেশ্বৰ টেম্পুল এই ৰুদ্ৰৰ ৰুদ্ৰেশ্বৰ মন্দিৰ আৰু শুক্লেশ্বৰ মন্দিৰ এই দুটা প্ৰমত সিংহই নিৰ্মাণ কৰা ইয়াৰ উপৰি প্ৰমত সিংহ কনষ্ট্ৰাক্টেড সিংহদ্বাৰ সিংহদ্বাৰ বুলি যি আছে যি সিংহদ্বাৰ সেই সিংহদ্বাৰ প্ৰমত্ব সিংহই নিৰ্মাণ কৰিছিলে পাছৰ প্ৰশ্ন কাৰেংঘৰ ইজ লকেটেড কাৰেংঘৰ ক'ত অৱস্থিত কাৰেংঘৰ আমাৰ গড়গাঁৱত অৱস্থিত ক'ত আছে কাৰেংঘৰ গড়গাঁৱত অৱস্থিত চাব কাৰেংঘৰ ৰাজেশ্বৰ সিংহ কনষ্ট্ৰাক্টেড দ্য কাৰেংঘৰ এতিয়া কাৰেংঘৰ কোনে কাৰেংঘৰ ৰাজেশ্বৰসিংহই নিৰ্মাণ কৰি আছিলে ৰাজেশ্বৰসিংহ চৰি কাৰেংঘৰ ৰাজেশ্বৰসিংহই নিৰ্মাণ কৰিছিলে ৰাজেশ্বৰ সিংহ সি কনষ্ট্ৰাক্টেড তলাতল ঘৰ এট ৰংপুৰত এই ৰাজেশ্বৰ সিংহই তলাতল ঘৰো কৰিছিলে কাৰেংঘৰ আৰু তলাতল ঘৰ ৰাজেশ্বৰ সিংহই নিৰ্মাণ কৰে তেওঁ ৰংপুৰত তলাতল ঘৰ নিৰ্মাণ কৰিছিলে আৰু ৰ কি কয় তলাতল ঘৰ আছিলে ৰংপুৰত আৰু কাৰেংঘৰ আছিলে কাৰেংঘৰ কনষ্ট্ৰাক্টেড কাৰেংঘৰ অ'কে বিল টেম্পজাৰত তেওঁ আন কিছুমান এই ৰাজেশ্বৰ সিংহই আন কিছুমান মন্দিৰো নিৰ্মাণ কৰিছিলে এইবোৰ হ'ল নৱগ্ৰহ গুৱাহাটী যি নৱগ্ৰহ সেই নৱগ্ৰহ এখেতে নিৰ্মাণ কৰা হয় তাৰ উপৰি বৈশিষ্ট্য নিৰ্মাণ কৰা হয় মণি কৰ্ণেশ্বৰ এখেতে কাম কৰা হয় নেঘেটিঙৰ শিৱদৌল এখেতৰ নিৰ্মাণ এখেতৰ দ্বাৰা নিৰ্মাণিত হয় হুইচ আহোম কিং পাৰ্টিচিপেটেড ইন লতাকটা ৰণ এই লতাকটা ৰণত কোনজন আহোম ৰজাই মানে পাৰ্টিচিপেট কৰিছিল বা অংশগ্ৰহণ কৰিছিলে ঠিক আছে হেল্প কৰিবলৈ কাক হেল্প কৰিছিলোঁ এই মণিপুৰৰ ৰজা জয় সিঙক হেল্প কৰিবলৈ লতাকটা ৰণত অংশগ্ৰহণ কৰিছিলে এই ৰজাজনৰ নাম হ'ল ৰাজেশ্বৰ সিংহ ৰাজেশ্বৰ সিংহ মণিপুৰৰ ৰজা জয়সিংহ আছিলে জয়সিংহক সহায় কৰিছিলে লতাকাটিৰ ৰণ লতাক ৰণ এখনৰ লতাকটা ৰণ বুলি কয় আৰু তাৰ যুদ্ধৰ সহায় কৰাৰ ফল হিচাপে জয়সিংহই নিজৰ জীয়েক কোৰংগ নৈনী কোড নৈনীক ই আমাৰ ৰজালৈ বিয়া দিছিলে কোড নৈনী নেম এজ বৰকৰি কোৰাংগ নৈনিৰ পিছত বৰকৰি হৈছিলে সুৰোধ চক চকৰি ফেটি বুৰঞ্জী চকৰি ফেটি বুৰঞ্জী দুই এখন বিখ্যাত বুৰঞ্জী আছিলে আমাৰ অসমীয়াৰ আহোমৰ সময়ত সেই বুৰঞ্জীখন কোনে লিখিছিলে চাব নুমলী বৰগোহাঁই এই নুমলী বৰগোহাঁই লিখিছিলে বুৰঞ্জী ৰিগাৰ্ডিং অৰিজিনেল বৰবৰুৱা এই বুৰঞ্জীখনত এই বৰবৰুৱাৰ পজিশ্যন বা বৰবৰুৱাৰ উৎপত্তি সম্পৰ্কে লিখা আছিলে আৰু নুমলী বৰগোহাঁই কি কৰিছিলে এই কীৰ্তিচন্দ্ৰ বৰবৰুৱাই বৰবৰুৱাক জালম বতাহ বা নকল আহোম বুলি কৈছিলে এই কীৰ্তিচন্দ্ৰ বৰবৰুৱাক এই নুমলী বৰগোহাঁই এই কিতাপখনত মিছা বা নকল আহোম বুলি উল্লেখ কৰিছিলে আৰু সেই নকল আহোম বুলি কোৱাৰ লগে লগে এইটো খঙতে জ্বলি পুখুৰী মৰি কি কৰিলে কীৰ্তিচন্দ্ৰ বাৰ্ণ অল বুৰঞ্জী কীৰ্তিচন্দই সকলো বুৰঞ্জী জ্বলাই দিছিলে হোৱাট ইজ পুখুৰীত আলহী বহা বাঁহৰ পুখুৰীত আলহী বহা বাঁহৰ কি এইটো হ'ল গেষ্ট হাউচ গেষ্ট হাউচ লক্ষ্মী সিংহ বিল্ড এ গেষ্ট হাউচ নেম পুখুৰীত আলহী বহা বাঁহৰ পুখুৰীত আলহী বহা বাঁহৰ কোনে নিৰ্মাণ কৰিছিলে লক্ষীসিংহই অতিথিশালা আছিলে গেষ্ট হাউচ লক্ষ্মীসিংহ এক্সকেভ এটেড ৰুদ্ৰসাগৰ টেংক এই ৰুদ্ৰসাগৰ যিটো পুখুৰী ৰুদ্ৰসাগৰ পুখুৰীটো লক্ষীসিংহই নিৰ্মাণ কৰাইছিল লক্ষ্মীসিংহ বিল্ড বাগিদৌল এই বাগিদৌল বুলি এটা দৌল আছে সেই দৌলটো লক্ষীসিংহই নিৰ্মাণ কৰাইছিলে পাছৰ প্ৰশ্ন ডিউৰিং হোজ ৰেইন ফাৰ্ষ্ট মোৱামৰীয়া ৰেভেলিয়ন ষ্টাৰ এই মোৱামৰীয়া ৰিভলিয়ন আহোমৰ বা অসমৰ হিষ্ট্ৰিত মোৱামৰীয়াসকলে এটা ৰিভেলিয়ন কৰিছিলে তিনিবাৰমান কৰাইছিলে সেই ৰিভেলিয়নৰ বিষয়ে কাৰ সময়ত ফাৰ্ষ্ট মোৱামৰীয়া ৰিভেলিয়ন কাৰ সময়ত হৈছিলে এইটো হ'ল লক্ষ্মীসিংহ ৰজা লক্ষ্মীসিংহৰ সময়ত প্ৰথমবাৰ মুৱামূৰীয়া বিদ্ৰোহ হৈছিলে হৈ আছোঁ ফাৰ্ষ্ট মোৱামৰীয়া ৰিভিলন হৈছিলে ছিক্সটিন ছেভেণ্টিন ছিক্সটি নাইন ছ'ৰি ছেভেণ্টিন হাণ্ড্ৰেড ছিক্সটি নাইন প্ৰথম মুৱামৰীয়া বিদ্যু হৈছিলে ছেভেণ্টিন হাণ্ড্ৰেড ছিক্সটি নাইনত ৰাঘ মৰাণ ষ্টাইল হেণ্ডষ্টাবলাইজ বৰবোৰা ৰাঘ মৰাণে নিজকে বৰবুঢ়া হিচাপে ভাবি লৈছিলে বা ডিক্লেয়াৰ দিছিলে এনেকুৱা কিং লক্ষ্মী সিংহ ৱাজ কেপচাৰ্ড বাই মৌমৰীয়া মুৱামৰীয়াসকলে ৰজা লক্ষ্মীসিংহক বন্দী কৰি ৰাখিছিলে ৰমাকান্ত সাধৱ নাহৰ মৰাণ নাহৰ মৰাণৰ পুতেক ৰমাকান্ত ৱাজপুথ অন দ্য থ্ৰোন তেখেতক ৰজা পাতি দিছিলে ৰমাকান্ত মিনটেড কইঞ্চ ৰমাকান্তই মুদ্ৰাও চুপাইছিলে ৰাঘ মৰাণ কিল ডিউৰিং বহাগ বিহু বহাগ বিহুৰ সময়ত ই ৰাঘমৰাণক হত্যা কৰিলে এগেইন তাৰ পৰা লক্ষ্মীসিংহ ৰি ইনষ্টল এছ কিং ৰ লক্ষ্মীসিংহক পুনৰ ৰজা হিচাপে প্ৰতিষ্ঠা কৰা হয় হুৱেন ডিট ছেকেণ্ড ময়মৰীয়া ছেকেণ্ড ময়মূৰীয়া বিদ্ৰোহ কেতিয়া হৈছিলে ছেকেণ্ড ময়মূৰীয়া বিদ্ৰোহ হৈছিলে ছেভেণ্টিন এইট্টি টুত ছেভেণ্টিন হাণ্ড্ৰেড এইট্টি টু আৰু এইখন সময়ত ৰজা আছিলে গুৰিনাথ সিংহ ছেকেণ্ড ময়মূৰীয়া ৰিভিলিউন চেভেণ্টিন হাণ্ড্ৰেড এইট্টি টু ডিউৰিং গুৰিনাথ সিংহ টাইম যোৰহাট চিটি ওচবিল এই যোৰহাট চিটিখন যোৰহাট চহৰখন এই গুৰিনাথ সিংহৰ সময়তে নিৰ্মাণ কৰা হয় এণ্ড ইট ৱাজ দ্য লাষ্ট আহোম কেপিটেল এই যোৰহাটখনেই আহোমৰ একেবাৰে শেষৰ কেপিটেল বা ৰাজধানী আছিল তাৰপৰা থাৰ্ড মুৱামূৰীয়া ৰিভলিউন হৈছিলে ছেভেণ্টিন এইট্টি ছিক্সত সোতৰশ ছিয়াশী চনত তৃতীয়বাৰৰ মুৱামূৰীয়া বিদ্যু হৈছিলে হু ইনভাইটেড বৰকান্দাস বৰকান্দাসকলক অসমলৈ কোনে আমন্ত্ৰণ কৰিছিলে বা নিমন্ত্ৰণ কৰিছিলে অৰ্থাৎ কৃষ্ণ নাৰায়ণে গৈছিলে এই কৃষ্ণ নাৰায়ণে বৰকান্দাসকলক আমাৰ অসমলৈ কি কৈছিলে নিমন্ত্ৰণ কৰি আনিছিলে এই বৰকান্দাসকলে ছ'লজাৰ্ছ কম্প্ৰাইজিং বেংগলীয়ান জাতি বংগ আৰু জাত সৈন্যক লৈ গঠন কৰা তেওঁলোকৰ এইখিনিকে এই মানে সৈন্যখিনিকে বৰকান্দাস বুলি কোৱা হৈছিল পিছৰ প্ৰশ্ন হুইচ আহোম কিং ৰিকুৱেষ্টেড দ্য ইংলিছ টু হেল্প দেম ইন মোৱামৰ ৰিভিলিয়ন কোনজন আহোম ৰজাই ইংৰাজক মুৱামূৰীয়া বিদ্যোহত সহায় কৰিবলৈ অনুৰোধ কৰিছিলে সেই হ'ল গৌৰীনাথ সিংহক আহোম ৰজা গৌৰীনাথ সিংহই ইংলিছক মুৱামৰীয়া বিদ্যই যুদ্ধ লাগিবলৈ সহায় বিচাৰিছিলে হুইচ ৰেভিলিয়ন ৱাজ লেড বাই হদ্বায়ন বিৰোধতে এই শৰদত্তৰ বিৰোধত্তই কোনটো বিদ্ৰোহৰ নেতৃত্ব দিছিল এইটো হ'ল দণ্ডুৱা দ্ৰোহ দণ্ডুৱ এই দণ্ডুৱোহ এইটো কামৰূপৰ আছিলে ৰেভিলিয়ন ৱাজ ছাপ্ৰেছ বাই কলিয়া ভোমৰা এই কলিয়া ভোমৰাই এই বিদ্ৰোহটো দমন কৰিছিলে আৰু কলিয়াভোমৰে বিদ্ৰোহটো দমন কৰাত কৰাৰ কাৰণে ৰজাই হেমত ৰজায়ে কলিয়াভুমৰক এই প্ৰতাপ বল্লভ উপাধি প্ৰদান কৰিছিলে মেনচন দ্য ইয়েৰ ইন হুইজ দ্যা ফাৰ্ষ্ট বাৰ্মিজ ইনভেচন তাৰ পৰা মানৰ আক্ৰমণৰ কথা হৈ গ'ল মেনচন দ্য ইয়েৰ ইন হুইজ দ্য ফাৰ্ষ্ট বাৰ্মিজ ইনভেচনছ টু প্লেছ প্ৰথম বাৰ্মিজ আক্ৰমণ সংঘটিত হোৱা বছৰটো উল্লেখ কৰা প্ৰথম বাৰ্মিজ ওঠৰশ সোতৰ চনত এইটিন হাণ্ড্ৰেড ছেভেণ্টিন ওঠৰশ সোতৰ চনত চাব বদন চন্দ্ৰ বৰফুকন ৱাজ কমনলি হেল ৰেচপচিবল ফৰ দ্য বাৰ্মিজ ইনভেচন ইন আছাম অসমত বাৰ্মিজ আক্ৰমণৰ বাবে বদন চন্দ্ৰ বৰফুকনক সাধাৰণতে জগৰীয়া কৰা হৈছিল চন্দ্ৰকান্ত সিংহ ৱাজ দ্য আহোম কিং ডিউৰিং ফাৰ্ষ্ট বাৰ্মিজ ইনভিজন প্ৰথম বাৰ্মা বা বাৰ্মিজৰ আক্ৰমণৰ সময়ত চন্দ্ৰকান্ত সিংহ আহোমৰ ৰজা আছিল বাদাওপায়া ৱাজ দ্য বাদপায়া ৱাজ দ্য বাৰ্মিজ কিং ডিউৰিং ফাৰ্ষ্ট বাৰ্মিছ ইনভিজন প্ৰথম বাৰ্মিজ আক্ৰমণৰ সময়ত বাদাওপায়া আছিল বাৰ্মিজসকলৰ ৰজা আফটাৰ ফাৰ্ষ্ট ইনভিজন আফটাৰ ফাৰ্ষ্ট ইনভিজন পুৰন্দৰ সিংহ ৱাজ মেড কিং অফ আহোম প্ৰথম বাৰ্মিজৰ আক্ৰমণৰ পিছতে পুৰন্দৰ সিংহক ৰজা পাতি দি আছিল প্ৰথম আক্ৰমণৰ পিছত পুৰন্দৰ সিংহক আহোমৰ ৰজা কৰা হয় আৰু এই পুৰন্দৰ সিংহই আহোমৰ অন্তিম ৰজা বুলি কয় তেওঁ আহোমৰো অন্তিম ৰজা তাৰপাছত আকৌ হু লিড দ্য বাৰ্মিজ আৰ্মি ইন ছেকেণ্ড বাৰ্মিজ ইনভিচন ইন আছাম অসমত দ্বিতীয়বাৰৰ বাবে বাৰ্মিজ আক্ৰমণত বাৰ্মিজ হেনৰ নেতৃত্ব কোণেনি আছিল বাৰ্মিজ আলামিংগিয়ে দিছিলে কোন দিছিলে আলা মিংগি ছেকেণ্ড বাৰ্মিজ ইনভিচন হৈছিলে ওঠৰশ ঊনৈছ চনৰ দুবছৰৰ পিছত একৰ্ডিং টু বুৰঞ্জী পাটলাং অৰ মমাই বৰুৱা গাইডেড বাৰ্মিজ আৰ্মি বুৰঞ্জীৰ মতে পাতলাং বা মোমাই বৰুৱাই মান সেনা পথ দেখাই আনিছিলে পুৰন্দৰ সিংহ ৱাজ কিং ডিউৰিং ছেকেণ্ড বাৰ্মিজ ইনভিছন দ্বিতীয় বাৰ্মিজ আক্ৰমণৰ সময়ত পুৰন্দৰ সিংহৰ ৰজা আছিলে আহোমৰ ৰজা আছিলে মেনচন দ্য ইয়েৰ ইন হুইচ থাৰ্ড বাৰ্মিজ ইনভিছন টু প্লেষ্ট থাৰ্ড বাৰ্মিজ আৰ্মি বাৰ্মিজ এটেক হৈছিলে এইটিন টুৱেণ্টি ওৱানত ওঠৰশ একৈছ চনত দ্বিতীয়বাৰৰ বাবে বাৰ্মিজ এটেক হৈছিলে এইটো চাব চন্দ্ৰকান্ত সিংহ ৱাজ দ্য কিং অফ আহোম ডিউৰিং দ্য থাৰ্ড বাৰ্মিজী ইনভেচন তৃতীয়বাৰ বাৰ্মিজ আক্ৰমণৰ সময়ত চন্দ্ৰকান্ত সিংহ আহোমৰ ৰজা আছিল বাগিদে ৱাজ বাৰ্মিজ কিং বাগিদেউ বাৰ্মিজৰ ৰজা আছিলে মিঙি মহা তিলৱা তিলিবা ৱাজ বাৰ্মিজ জেনেৰেল মিংগি মহা তিলৱা আছিল বাৰ্মিজ অগলৰ জেনেৰেল এই থাৰ্ডৰ সময়ত থাৰ্ড ইনভেজনৰ কথা যোগেশ্বৰ সিংহ পাপেট কিং এই পাপেট কিং বা পুতলা ৰজা যোগেশ্বৰ সিংহ পুতলা ৰজা আছিলে ন নেষ্ট মানেপতা ৰজা এই যোগেশ্বৰ সিংহকে মানে পতা ৰজা বুলি কয় মানে পতা ৰজা কোন যোগেশ্বৰ সিংহ দ্য লাষ্ট বেটেল বিটুইন আহোম এণ্ড বাৰ্মিজ ৱাজ ফৰ্ট এট আছাম চকী হাদিৰা চকীৰ কান্দাহাৰ এই হাদিৰা চকীকে আছাম চকী বুলিও কয় আৰু আহোমসকল হাৰিছিলোঁ চ' আহোম আৰু বাৰ্মিজৰ মাজৰ শেষৰখন যুদ্ধ অসম চকী বা হাদিৰা চকীত হৈছিলে আৰু আহোমসকল পৰাজিত হৈছিলে তাৰপৰা লাষ্ট বেটেল দ্যা দ্য বেটল অফ মাহগড় মহাগড় বেটেল অফ মহাগড় ওঠৰশ বাইছ চনত হৈছিলে মহাগৰী যুদ্ধ তাৰপৰা বেটেল অফ মহাগৰ ইজ কনচিডাৰ্ড টু বি দ্যা লাষ্ট বেটেল ফৰ টু ৰিভাইভ দ্য ইণ্ডিপেণ্ডেঞ্চ অফ আছাম অসমৰ স্বাধীনতা পুনৰজীৱিত কৰাৰ বাবে মহাগৰী যুদ্ধ অন্তিম যুদ্ধ বুলি কোৱা হয় স্বাধীনতা মানে এই ব্ৰিটিছৰ স্বাধীনতা এইটো আমাৰ সেই কি কয় বাৰ্মিজসকলৰ পৰা মুকলি হ'বৰ কাৰণে স্বাধীনতাৰ কথা কৈছে ৱেন ডিড ফাৰ্ষ্ট এংল' বাৰ্মিজ ৱাৰ টু প্লেছ প্ৰথম এংগল' বাৰ্মিজ এংল' মানে ইংলিছ ইংলিছ ভাৰ্চেছ বাৰ্মিজৰ যুদ্ধকেইটা হৈছিলে উত্তৰ ওঠৰশ চৌব্বিছ চনত কিমান জানো ওঠৰশ চৌবিছ চনত যুদ্ধ হৈছিলে বিক্ৰমপুৰ ইন কাছাৰ অন ছেভেণ্টিন জানুৱাৰী এইটিন টুৱেণ্টি ফ'ৰ এই ওঠৰশ চৌবিছ চনৰ সোতৰ জানুৱাৰীত কাছাৰ আৰু বিক্ৰমপুৰৰ প্ৰথম যুদ্ধ হৈছিলে চন্দ্ৰকান্ত সিংহ ৱাজ ডেফিডেড ইন বেটেল অফ মাৰ্গৰী আগৰ যিখন ওঠৰশ বাইছ চনৰ যুদ্ধ মহাগৰী যুদ্ধ কৰা হৈছিলে সেই যুদ্ধখনত এই চন্দ্ৰকান্ত সিংহ হাৰিছিলে তৃতীয়ডাবু ৱাজ চাইন বিতন এই য়ানডাবু সন্ধি কাৰ মাজত স্বাক্ষৰ হৈছিলে য়ানডাবু সন্ধি আহোমৰ হোৱা নাই আহোমৰ বাৰ্মিজৰ হোৱা নাই আহোম ব্ৰিটিছৰ হোৱা নাই হৈছিলে বাৰ্মিজ আৰু ব্ৰিটিছ বাৰ্মিজ আৰু মান আৰু ব্ৰিটিছৰ মাজত আহোম আৰু অঁ ইয়ান্দী হৈছিলে এইটো চাব ওঠৰশ ছাব্বিছ চনৰ চৌবিছ ফেব্ৰুৱাৰীত ইন্দৱহী হৈছিলে ফৰ্মেলি এংল' বাৰ্মিছ ৱাৰে এণ্ড আৰু এই চুক্তিয়ে আনুষ্ঠানিকভাৱে এংল' বাৰ্মিছ ৱাৰ এখন শেষ কৰিছিলে কিং আভা ছাৰেণ্ডাৰ্ড হিজ ক্লেইম অভাৰ আছাম কাছাৰ জয়ন্তী এণ্ড মণিপুৰ আভা ৰজাই অসম কাছাৰ আৰু জয়ন্তী আৰু মণিপুৰৰ ওপৰত নিজৰ যি দাবী আছিলে সেই দাবী আত্মসমৰ্পণ কৰিছিলোঁ বা এৰি দিছিলে বিগিনিং আৰু লগে লগে সেই ইয়ান্দিৰ পিছৰ পৰাই ব্ৰিটিছৰ শাসন আৰম্ভ অসমত ব্ৰিটিছৰ শাসন আৰম্ভ হৈছিলে ছশ বছৰীয়া যি আহোমৰ শাসন আছিলে সেই ছশ বছৰীয়া আহোমৰ শাসন এই ৰিয়ান্দৱ সান্ধিৰ প্ৰেছৰ পৰাই অসমত অন্তৰ প্ৰচাৰ ছশ বছৰীয়া আহোম শাসনৰ অন্ত পৰিলে চ' আদি আজিৰ ভিডিঅ'টো ইমানেই আৰু যদি ভিডিঅ'টো চাই আপোনালোকে ইয়াৰ পৰা লাভ হোৱা বুলি ভাবিছে তেতিয়াহ'লে নিশ্চিতভাৱে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু